Hello students, welcome to Alliance Biology, an initiative of EduCrip. So আজি মই তোমালোকৰ কাৰণে 4খন পেপাৰ লৈ আহিছো টোটেল তাৰে 2খন মিডিয়াম লেভেল আৰু 2খন হাৰ্ড লেভেল এই 4খন পেপাৰ মই লাষ্ট 10 ইয়াৰ্ছৰ যিমানখিনি পেপাৰ আছে তাৰ most repeated, most important and most probable question খিনি ইয়াত ইনক্লুড কৰি থৈছো ইয়াৰোপৰি লাষ্ট এক্সামত এন্থ্ৰোপোলজি এক্সামৰ কথা তোমালোকে হয়তো গম পোৱাই যে এন্থ্ৰোপোলজিত যথেষ্ট হাৰ্ড লেভেলৰ কোৱেশ্চন আহিছে বুলি কৈছে আনকনভেনচনেল বা আউট অফ সিলেবাস কোৱেশ্চনো কিছুমান আহিছে বুলি কৈছে সো তাৰ কাৰণে যদি তোমালোকে বহুতে ভয় খাই আছা বহুতে কৈ আছা মোক যে কোৱেশ্চন কিছুমান কমন বাছি দিব লাগে লাইক আমি কমন কোৱেশ্চন বুলিতো নাচাও বাট very important যোনবিলাক অহাৰ বহুতেই বেছি প্ৰবাবিলিটি আছে সো সেইবিলাক কোৱেশ্চন আমি ডিসকাস কৰি চাম তাৰোপৰি আমি নতুন মডেলৰ কিছুমান কোৱেশ্চন ইয়াতে আমি চাম লাইক এসাৰ্চন ৰিজনিং টাইপৰ কেস বেসড ষ্টাডি টাইপৰ সো ডিপ থট চেক কৰিবলৈ ডিপ কনসেপচুৱেল বেসড কোৱেশ্চন বিলাক চাম সো এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক চাই আমি কি কৰিম আমাৰ কনফিডেন্সটো বুষ্ট কৰি থবলৈ ট্ৰাই কৰিম যাতে বাই চান্স যদি হাৰ্ড কোৱেশ্চন আহেও আমি যাতে ভয় খাবলগীয়া নহয় সো starting from the first paper botany section to আৰু zoology section to দুইটা 35 marks যেনেকৈ আমাৰ সিলেবাসত আছে প্ৰথম দুখন পেপাৰ তেনেকৈ ৰাখিছো গতিকে আমি এইখনত চাই লওঁ কোৱেশ্চন প্যাটাৰ্নটো তোমালোকে অলপ ইউনিক পাব পাৰা বাট ভয় নাখাবা যদিহে এনেকুৱা বাই চান্স আহি যায় কনসেপচুৱেলি নলেজ টেষ্ট কৰিবলৈ তেতিয়াহলে তোমালোকে হেতু যিহেতু কৰিব পাৰিব লাগিব হয়নে সো চাবা ফাৰ্স্ট কোৱেশ্চন আইডেন্টিফাই দ্য এনজাইম ৰেসপন্সিবল ফৰ দ্য SNP in a specific palindromic sequence during the formation of recombinant DNA. SNP code form কৰিব পাৰে palindromic sequence বুলি কৈ দিলে যেতিয়া আমি গম পাই গলো this is no one but restriction endonuclease enzyme endo de exon হয় endo হয়নে তাৰপিছত চাবা in plants like viola if chesmogamous flowers are removed can the plant still produce seeds of course why chesmo and cleistogamous দুইটা টাইপৰ ফ্লাৱাৰ পোৱা যায় Next, I will mention a specific genus of cyanobacterium that served as a biofertilizer in paddy fields. তোমালোকক মই কৈছিলো এজলা এজট্ৰ'বেক্টৰৰ কথা ঠিক তেনেকৈ মই তোমালোকক কৈছিলো নষ্টক এনাবেনাৰ কথা মনত আছে নে সো চাইনোবেক্টেৰিয়াৰ কথা ক'লে নষ্টক এনাবেনাৰ কথা লিখিব ইনে আদাৰৱাইজ যদি তোমালোকে তেনেকুৱা নাইট্ৰজেন ৰিচ সিম্বায়সিস এছ'চিয়েচনৰ কথা খুদে তেতিয়াহলে আমি মনত ৰাখিম এজলা আৰু এনাবেনাৰ মাজৰ যোনটো হয়নে So next about define saltation. Evolutionary biology saltation to কি আসলে single step large mutation. Important হয় single step large mutation কোনে দিছিলে Hugo de Vries. হয়নে next about why are xerophytic plants like Opuntia referred to as chem plants? Because আমি জানো সিহঁতি কিয় chem plants বুলি কয় সিহঁতি ৰাতি কাৰ্বন ডাই অক্সাইড ফিক্স কৰে আৰু সিহঁতক এসিড হিচাপে জমা কৰি ৰাখিব পাৰে So distinguish between micropropagation and somatic hybridization very important কেতিয়াবা হুদে হেবিলা the micropropagation কি আছিল thousands of plants tissue culture through the create কৰি লৈছিল হয়নে আৰু somatic hybridization মানে আছিল fusion of isolated protoplast দুটা বেলেগ ভ্যাৰাইটিৰ পৰা isolated protoplast isolate কৰি আনি fuse কৰি দিছিল আৰু micropropagation দুটা লিখিলে হ'ব দে এনেকে যদি দিয়ে তেতিয়া দুটা লিখিলে হ'ব আদাৰৱাইজ যদি ডিফাৰেন্স লিখা বুলি দিয়ে 2 মাৰ্কছৰ কাৰণে আমি 4টা লিখো next কি বুলি কব পাৰা আৰু হয়নে ইয়াত কি হয় মাইক্ৰোপ্ৰপাগেশনত ভেজিটেটিভ মাল্টিপ্লিকেশন হৈছিল নে ৰেপিড ভেজিটেটিভ মাল্টিপ্লিকেশন যত জেনেটিক্যালি আইডেন্টিক্যাল হৈছিল কিন্তু সোমেটিক হাইব্ৰিডাইজেশনত হাইব্ৰিড নামটো শুনিয়ে গম পাইছা ইয়াতটো আইডেন্টিক্যাল ডেফিনেটলি নহব হয়নে সো এই দুটা লিখিলে ইয়াত হৈ যাব নেক্সট আবা ইথিডিয়াম ব্ৰোমাইডৰ ৰোল কি আছিল আগাৰ জেল ইলেক্ট্ৰোফৰেচিছত আমি ইথিডিয়াম ব্ৰোমাইড দি কি কৈছিলো ষ্টেইন কৰিছিলো মনত আছে নে ষ্টেইন কৰিছিলো আৰু ইথিডিয়াম ব্ৰোমাইডেৰে ষ্টেইন কৰাৰ পিছত কি হৈছিল যেতিয়া ইউভি লাইট দি দিছিলো তেতিয়া ইথিডিয়াম ব্ৰোমাইড থকাৰ যোনবিলাক ডিএনএ সিহঁতবিলাক ব্ৰাইট অৰেঞ্জ কালাৰ হৈ জিলিকি গৈছিল আৰু তাৰ দ্যাট ইজ দ্য ৰোল অফ ইথিডিয়াম ব্ৰোমাইড এজ এ ষ্টেইনিং এজেন্ট আমি হেতু লিখিব লাগিব নেক্সট টু সাবা ডিসকাস দ্য সিগনিফিকেন্স অফ জিএসিৰ সিগনিফিকেন্স চাব লাগিব তেওঁলোকে কি দৰে safety of genetically modified organism চাই আৰু কি দৰে তেওঁলোকে genetically modified organism বিলাকে গৈ যাতে ভৱিষ্যতে alien species invasion like condition create কৰিব নোৱাৰে unintentional gene manipulation কৰিব নোৱাৰে সো হেবিলাকত তেওঁলোকে চাই গম পালা নেক্সট আবা describe the fate of the two male gametes during double fertilization এটোটো জানো ডাবল ফাৰ্টিলাইজেশনৰ দুটাই কি কৰে এটাই কৰে সিনগেমি ইটোৱে কৰে ট্ৰিপল ফিউজন হয়নে
নেক্সট চাবা এপমিক্সিছ কেনেকৈ কনভেনশ্যনেল ভেজিটেটিভ ৰিপ্ৰডাকশ্যনৰ পৰা ডিফাৰেণ্ট হয় এপমিক্সিছত কি হয় এপমিক্সিছত চিড প্ৰডাকশ্যন হয় চিডৰ প্ৰডাকশ্যন হ'ব এপমিক্সিছত উইদাউট ফাৰ্টিলাইজেশ্যন বাট ভেজিটেটিভ ৰিপ্ৰডাকশ্যনত তেনেকুৱা চিডৰ প্ৰডাকশ্যনৰ কথা নাহে ইয়াত কি হ'ব যিকোনো প্লাণ্টৰ ভেজিটেটিভ পাৰ্টৰ পৰাই আমি এছেক্সুৱেলি ৰিপ্ৰডিউচ কৰি ল'ব পাৰিম নেক্সট চাবা লিষ্ট টু ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যনছ অফ চেলুলাৰ টটিপটেঞ্চি মানে হৈছে সেই ক্ষমতাটো যাৰ সহায়ত প্লাণ্টে কি কৰিব পাৰিছিলে আইডেণ্টিকেল প্লাণ্ট ক্ৰিয়েট কৰি ল'ব পাৰিছিলে ফ্ৰম ইটছ এনি অফ ইটছ ভেজিটেটিভ পাৰ্ট হয়নে চ' তাৰ তোমালোকে ইণ্ডাষ্ট্ৰিয়েল এপ্লিকেশ্যনৰ কথা সুধিছে তোমালোকে ক'ব লাগিব ক্লোন ক্ৰিয়েট কৰি ল'ব পাৰা বায়'লজিকেলি ইম্পৰ্টেণ্ট ভেৰাইটি তোমালোকে কনজাৰ্ভ কৰিবলৈ প্ৰটেক্ট কৰি ৰাখিব পাৰোঁ চ' সেইবিলাক লিখিব পাৰিবা নেক্সট চাবা মাইক্ৰ'হাইজাৰ ডিফাৰেঞ্চ এইটো মই কৈছিলোঁ ডিফাইন্ড মাইক্ৰ'হাইজাটো আহি থাকে ডিফাইন্ড মাইক্ৰ'হাইজা এণ্ড ইয়াত এইটো ইম্পৰ্টেণ্ট এইটো কাৰণে বিকজ ইয়াত এনচাৰটো দিয়ে দিছে বাৰু কুৱেশ্যনটোতে মষ্টলি কিন্তু নিলিখে মাইক্ৰ'হাইজাই কি কৰে মাইক্ৰ'হাইজাৰ যোনটো ফাংগেল পৰ্চন মই কৈছিলোঁ ফাংগেল পৰ্চনটো গ্লোমাছ ফাঞ্জাইৰ যোনটো ফাঞ্জেল পৰ্চন সি কি হয় বহুত তাৰ হাইফিবিলাক চইলৰ ভিতৰলৈ গুচি যায় আৰু সোমাই গৈ কি কৰে এফিচিয়েণ্টলি ফছফৰাছ এবজৰ্ব কৰাত হেল্প কৰে চ' ডেট ইজ ৱাই ফছফৰাছৰ যোনটো কমি আছে প্লাণ্টটোত পাইনাছ টাইপৰ প্লাণ্টবিলাকত মষ্টলি তেতিয়া সিহঁতক কি কৰে মাইক্ৰ'হাইজাই ফছফৰাছৰ ছাপ্লাই দিয়ে সেইটো ইম্পৰ্টেণ্ট হয় আহিব পাৰে নেক্সট চাবা এইকেইটা ইম্পৰ্টেণ্ট হয় চেণ্ডালউড কি হ'ব চেণ্টালাম মেলবাম কটন কি আছিলে গচিপিয়াম হিৰচুটাম বেলাডোনা ভেৰি টক্সিক এট্ৰপা বেলাডোনা কি আছিলে এট্ৰপিন উলিয়াইছিলে এইটো টক্সিক হয় বাট ইয়াৰ পৰা মেডিচিন উলিয়াব পাৰে নেক্সট টিটো জানাই কেমেলিয়া চাইনেঞ্চিছ তো এইকেইটা তোমালোকে লিখিবা কি পাৰ্ট ইউজ কৰিছিলে আৰু কি চাইণ্টিফিক নাম কি হয় কেতিয়াবা বহুত ৰেয়াৰলি কি সোধে ফেমিলিটোও সোধে নেক্সট চাবা ইলাষ্ট্ৰেট দ্য 7 cell 8 nucleate structure of a matured angiosperm এম্ব্ৰায়'চেক এইটো ড্ৰ কৰিব পাৰিবা তোমালোকে এম্ব্ৰায়'চেকটো 7 cell 8 nucleate ধুনীয়াকৈ এম্ব্ৰায়'চেকটো তোমালোকে ড্ৰ কৰি দিবা এইটো যে মনত পৰিছেনে এইটো ড্ৰ কৰি দিবা তোমালোকে তাৰপিছত চাবা ডিছকাছ দ্য মডাৰ্ণ চিন্থেটিক থিয়ৰী অফ ইভলিউশ্যন উইথ এমফেচিছ অন জেনেটিক ড্ৰিফ্ট কি হৈছিলে ৰেণ্ডম চেঞ্জেছ হৈছিলে ৰেণ্ডম আৰু সেই ৰেণ্ডম চেঞ্জেছটো কিয় হৈছিলে ডিউ টু চেঞ্জ ইন এলিল ফ্ৰিকুৱেঞ্চি আৰু মডাৰ্ণ চিন্থেটিক থিয়ৰীয়ে সেইটোৱে কৈছে আমাক যে এলিলৰ ফ্ৰিকুৱেঞ্চিত যোনটো চেঞ্জ হয় এলিল ফ্ৰিকুৱেঞ্চি হয়নে এলিল ফ্ৰিকুৱেঞ্চিত যোনটো চেঞ্জ হয় তাৰ কাৰণে ইভলিউশ্যন হয় বুলি কৈছে তাৰ কাৰণে ফাইনেলি ইভলিউশ্যনটো হ'ব নেক্সট চাবা এইটো এক্সেক্টলি কি হয় এইটো হাৰ্ডি উইনবাৰ্গৰ অপজিট হয় নে নহয় সেইটো তোমালোকে মনত ৰাখিবা হাৰ্ডি উইনবাৰ্গে কি কৈছিলে হাৰ্ডি উইনবাৰ্গে কৈছিলে যে এলিলৰ ফ্ৰিকুৱেঞ্চি সদায় কনষ্টেণ্ট থাকে হয়নে কিন্তু মডাৰ্ণ চিন্থেটিক থিয়ৰীয়ে ক'লে যে ইভলিউশ্যন যে হৈছে সেইটো এইটো কাৰণেই হৈছে বিকজ এলিলৰ ফ্ৰিকুৱেঞ্চি কনষ্টেণ্ট নাথাকে ৰাইট নেক্সট চাবা ডিফাৰেঞ্চিয়েট বিটুইন হোমোলগাছ এনালগাছ ষ্ট্ৰাকচাৰ উইথ ওৱান বটানিকেল এক্সাম্পলছ ইচ প্লাণ্টৰ এক্সাম্পল দিবা এইটো ইজি হয় ইয়াত তোমালোকে খালি এই কনভাৰ্জেন আৰু ডাইভাৰ্জেঞ্চৰ কনচেপ্টৰ পৰা মনত ৰাখিবলৈ চাবা যে হোমোলগাছ হৈছে মানে ডাইভাৰ্জেন ইভলিউশ্যন আৰু এনালগাছ অৰ্গেন মানে কনভাৰ্জেন ইভলিউশ্যন ৰাইট চ' সেইবিলাক তোমালোকে তেনেকৈ মনত ৰাখিবলৈ ট্ৰাই কৰিবা বেছি হেল্প হ'ব নেক্সট বায়'টেকনলজিৰ ডেফিনেশ্যন ডিফাইনটো কৰিলা তাৰপিছত ডিটেইল ষ্টেপ ইনভলভ ইন ক্ৰিয়েটিং BT কটন প্লাণ্ট বেলেগ একো নহয় ৰিকম্বিনেণ্ট DNA টেকনলজিটো BT কটনৰ এক্সাম্পল লৈ দেখাই দিলে হৈ গ'ল লগত চাবা লাষ্টত কিন্তু এডভান্টেজেছ ইন এগ্ৰিকালচাৰ বুলিও লিখা আছে সেইটো লিখিব লাগিব নেক্সট PBR 322টো মই সদায় কমন দি থাকোঁ আজিকালি মানে অলপ পপুলাৰ হৈ আছে বস্তুটো ইম্পৰ্টেণ্ট হয় চাবা তোমালোকে ইয়াত কিন্তু কৈছে চিলেক্টেবল মাৰ্কাৰ্ছৰ কনচেপ্টৰ পৰা লিখিব কৈছে টেট্ৰাচাইক্লিন আৰু এম্ফিচিলিন যে আছিলে এই টেট্ৰাচাইক্লিন আৰু এম্ফিচিলিনৰ কথাৰ পৰা লিখিব লাগিব কথাখিনি হয়নে ইয়াত তোমালোকে ৰেষ্ট্ৰিকশ্যন চাইট ইচ্ছা কৰিলে এটা দুটা দেখাই দিব পাৰা চব দেখুৱাব লাগিব বুলি কথা নাই একো জুলজি পাৰ্টলৈ গুচি আহা আমি সোনকালে যাম পেপাৰ ঢেৰ আছে চাবা থাৰ্মোষ্টেবল এনজাইম ইউজড ইন PCR জানা টাক পলিমাৰেজ এনজাইম হয়নে টাক পলিমাৰেজ এনজাইম আমি ইউজ কৰিছিলোঁ BT টক্সিন প্ৰডিউচ বাই বেচিলাছ থুৰিনজেনচিছ ইজ এক্টিভেটেড ইন দ্য এলকালাইন এইটো টাক আছিলে এইটো এলকালাইন pH নেক্সট চাবা ইজ দ্য হৰম'ন ডেট মেইনটেইনছ দ্য কৰ্পাছ লুটিয়াম কোনে মেইনটেইন কৰে
হিউমেন কৰিয়নিক গনাডোট্ৰপিনে মেইনটেইন কৰে ৱৰ্ল্ড সামিট অন সাষ্টেইনেবল জোহান্সবাৰ্গ হয়নে জোহান্সবাৰ্গত হৈছিলে তাৰপিছত চাবা দ্য হিষ্ট্ৰী কনভেনশ্যন অন বায়'লজিকেল ডাইভাৰ্চিটি দ্য আৰ্ট সামিট আমি গম পাওঁ ৰিঅ' ডি জেনেৰিঅ' ব্ৰাজিলত হৈছিলে ৰিঅ' ডি জেনেৰিঅ' ব্ৰাজিলত এইবিলাক কুৱেশ্যন ইগন'ৰ নকৰিবা আকৌ এইবিলাক কেতিয়া সুধি দিব ক'ব নোৱাৰোঁ আমি কোনোবা দিনা পটককৈ সুধি দিব টেক্সট বুকত আছে NCERT মেনশ্যন আছে নেক্সট চাবা হোৱাট ইজ দ্য ফাংচন অফ ৰিভাৰ্ছ ট্ৰান্সক্ৰিপ্টেজ এনজাইম ইন HIV কি কৰে ৰিভাৰ্ছ ট্ৰান্সক্ৰিপ্টেজে সিংগল stranded RNA ডাবল stranded DNA কনভাৰ্ট কৰি দিয়ে হ'লে ইমানটোৱে কাম নেক্সট চাবা টাইফয়েডৰ ডায়েগনষ্টিক টেষ্টটো কি হয় উইডেল টেষ্ট ইউট্ৰফিকেশ্যনটো আমাৰ ডাইৰেক্টলি নাই যদিও তোমালোকে ট্ৰাই কৰিবা চাই থ'বলৈ জানাই যেতিয়া নিউট্ৰিশ্যন বহুত বেছি হৈ যায় তেতিয়া ইউট্ৰফিকেশ্যন হৈ যায় চ' সেই তেতিয়া তোমাৰ BOD বাঢ়ি যায় মানে বায়'লজিকেল অক্সিজেন ডিমাণ্ড বাঢ়ি যায় গম পালা চ' সেইটো ইম্পৰ্টেণ্ট হয় নেক্সট মাল্টিপল এলিল গম পাইছা যেতিয়া এটা কেৰেক্টাৰৰ কাৰণে এটা ট্ৰেইটৰ কাৰণে কেইবাটাও এলিল থাকিব মোৰ দেন 2 মানে দুটা এলিলটো থাকেই তাতকৈ যেতিয়া বেছি থাকিব ডেট ইজ মাল্টিপল এলিল এক্সাম্পলত সদায় ABO ব্লাড গ্ৰুপৰে দিবলৈ ট্ৰাই কৰিবা কাৰেক্ট হ'ব নেক্সট চাবা হাউ ইনকমপ্লিট ডমিনেন্স ডেভিয়েটছ ফ্ৰম মেণ্ডেলছ ল অফ ডমিনেন্স এইটো তোমালোকে কৰিব পাৰিবাই কেনেকৈ কৰিব লাগিব গম পাইছাই নহয় এই স্নেপড্ৰেগন ফ্লাৱাৰৰ এক্সাম্পল দিবা স্নেপড্ৰেগন ফ্লাৱাৰৰ এক্সাম্পল দি তোমালোকে কি কৰিবা লগত তাত লিখিবা যে কেনেকৈ স্নেপড্ৰেগন ফ্লাৱাৰত কেপিটেল আৰ আৰু স্মল আৰ মিলি কেপিটেল আৰৰ ৰেড নহয় কি হৈ গ'ল এটা ইণ্টাৰমিডিয়েট কালাৰ পিংক কালাৰ পালোঁ ইণ্টাৰমিডিয়েট কিন্তু মিক্স শব্দটো ইয়াত লিখিব নোৱাৰিবা ইণ্টাৰমিডিয়েট বুলি লিখিম আমি ন' মিক্সিং আমি পাই আহিছোঁ এলিলৰ কোনো মিশ্ৰণ নহয় নেক্সট চাবা মেনশ্যন টু প্ৰিভেণ্টিভ মেজাৰ্ছ এগেইনষ্ট STDs প্ৰিভেণ্টিভ মেজাৰ্ছ দি দিবা জানাই why is the law of segregation considered universal এইটো তোমালোকে এনেকুৱা ধৰণে সুধিলেও তোমালোকে ক'ব পাৰিব লাগিব ইউনিভাৰ্চেল শুনিয়ে গম পাইছা প্লান্ট এনিমেল সবতে ল অফ সেগ্ৰিগেশ্যন এপ্লাই হয় তাত কৈছিলে কি যে ডিউৰিং গেমেট ফৰ্মেশ্যনৰ টাইমত ইহঁতি সেগ্ৰিগেট হৈ যায় এলিলবিলাক সেগ্ৰিগেট হৈ যায় চ' সেইটোৱে আমাৰ চিম্পল কনচেপ্ট আছিলে নেক্সট চাবা আৰু সেইটোৱে কি কৈছিলে সেইটো মনত ৰাখিবা লাইনটো লিখি দিব পাৰিলে ভাল ডেট মিনছ ডেট ছিগনিফাইজ পিউৰিটি অফ গেমেটছ জনন কোষৰ বিশুদ্ধতা পিউৰিটি অফ গেমেটছ ছিগনিফাই কৰিছিলে নেক্সট চাবা ক্ৰাইটেৰিয়া অফ ডিটাৰমাইনিং এ বায়'ডাইভাৰ্চিটি হটস্পট এইটো মই ইয়াত লিখিয়ে দিলোঁ বাৰু হাই লেভেল অফ এণ্ডিমিজম এণ্ড ডিগ্ৰী অফ থ্ৰেট 1500 এটলিষ্ট যদি ভাস্কুলাৰ স্পেচিছ থাকে যোনটো পৃথিৱীৰ ক'তো নাথাকে এণ্ডেমিক হয় তেতিয়াহ'লে সেই জেগাটোক আমি হটস্পট বুলি ক'ব পাৰিম আৰু যদি 70% অফ দ্য এৰিয়া লষ্ট হৈ গৈছে থাকি গ'ল একচুৱেলি 70% অফ দ্য এৰিয়া যদি লষ্ট হৈ গৈছে হেবিটেট লষ্ট হৈছে তেতিয়াহে আমি সেই জেগাটোক কি বুলি ক'ম বায়'ডাইভাৰ্চিটি হটস্পট বুলি ক'ম চ' দিজ আৰ টু ক্ৰাইটেৰিয়া এক্সপ্লেইন দ্য ৰোল অফ অংকজিনছ ইন কেঞ্চাৰ ডেভেলপমেণ্ট অংকজিনছ আমি জানো মই লিখিয়ে থৈছোঁ বাৰু প্ৰ'ট-অংকজিনটো গৈ কি হয় কেঞ্চাৰ কজিং কাৰ্চিনোজেন যোনবোৰ আছে কাৰ্চিনোজেনৰ একশ্যনৰ কাৰণে সিহঁতি অংকজিন বনি যায় আৰু সেই অংকজিনবিলাকে কি কৰে আনকণ্ট্ৰলেবল গ্ৰ'থ অফ চেল কৰে হয়নে কেঞ্চাৰ কজিং চেল কৰি পেলাই চ' সিহঁতৰ সেই আনকণ্ট্ৰলেবল গ্ৰ'থটোৰ কাৰণেই কি হৈ যায় আল্টিমেটলি কেঞ্চাৰ হৈ যায় চাবা ইয়াত এতিয়া প্ৰ'ট-অংকজিনটোৱে কৰি কি আছিলে প্ৰ'ট-অংকজিনে কি কৰিছিলে এটাটো চেলৰ স্পীডটো যোনটো গ্ৰ' স্পীডটো সেইটো কণ্ট্ৰল কৰিছিলে লগত কি কৰিছিলে গম পাইছানে চেলৰ যোনটো নেচাৰেল ডেথ বুলি কওঁ এপপ্ট'চিছ তাক কণ্ট্ৰল কৰি আছিলে ডিফাৰেঞ্চ mRNA tRNA লিখিবা স্পাৰ্মেট'জেনেচিছ ওজেনেচিছ এই এক্টিভ পেছিভ এইকেইটা সদায় কমন আহি থাকে দেই এইকেইটা চিম্পলি লিখিবা ড্ৰ এ লেভেল ডায়েগ্ৰাম অফ হিউমেন স্পাৰ্ম অৰ TS অভেৰি প্ৰায় আহি থাকে হিউমেন স্পাৰ্মটো আঁকিবা যদি আহে নেক্সট চাবা ৰাইট চাইণ্টিফিক নেম অফ আছাম চিল্ক মথ লিখিবা এন্থেৰিয়া আছামেনচিছ আৰু লিষ্ট টু কমন ফাংগেল ডিজিজত মই তোমাক কমন ফাংগেল ডিজিজ দুটা নাম ইয়াত দি থৈ দিছোঁ হোৱাইট মাস্কাৰডাইন গ্ৰীণ মাস্কাৰডাইন এছপাৰজিলোচিছো লিখিব পাৰা হাউএভাৰ যদি তোমালোকক প্ৰ'ট'জোৱান সোধে তেতিয়াহ'লে পেব্ৰিন লিখিব লাগিব যদি ভাইৰেল সোধে গ্ৰেছাৰী লিখিব লাগিব যদি বেক্টেৰিয়েল বা ভাইৰেল তেনেকৈ সোধে তেতিয়া আমি ফ্লেছাৰী বুলি লিখিম এক্সপ্লেইন দ্য প্ৰচেছ অফ ট্ৰান্সলেশ্যন ইনিচিয়েশ্যন ইলংগেশ্যন এণ্ড টাৰ্মিনেশ্যন যে যোনটো তোমালোকে তিনিওটা ক'ড দেখাবা ৰাইব'জমৰ স্মল এণ্ড লাৰ্জ ছাব ইউনিটত EPA ছাইট আঁকি লৈ তেনেকৈ দেখাব লাগিব হ'ল তিনিওটা ষ্টেজ তোমালোকে আঁকি দেখাব লাগিব
নেক্সট চাবা হাৰ্ডি উইনবাৰ্গ, এইটো এইমাত্ৰ ক'লোঁ মই মডাৰ্ণ চিন্থেটিক থিয়ৰীৰ এক্সেক্টলি অপজিটটো হয়নে? চ' হাৰ্ডি উইনবাৰ্গ প্ৰিন্সিপলত তোমালোকে সেই কথাটো লিখিব লাগিব, তেওঁ যিটো কৈছিলে লাইক এলিলৰ ফ্ৰিকুৱেঞ্চি অভাৰ জেনেৰেশ্যন কি হৈ থাকে, কনষ্টেণ্ট হৈ থাকে হয়নে? আৰু ক'লে যে 4টা ফেক্টৰ এফেক্টিং জেনেটিক ইকুইলিব্ৰিয়াম, মনত আছেনে? জেনেটিকেল ড্ৰিপ, জিন মাইগ্ৰেশ্যন, এই গোটেইকেইটা লিখি দিবা তোমালোকে। হাৰ্চিচেছ বহুত বেছি ইম্পৰ্টেণ্ট, মই কৈ আছোঁ কেইদিনমানৰ পৰা হাৰ্চিচেছৰ কুৱেশ্যন মই য'তে ত'তে আহি থকা দেখিছোঁ। তো তোমালোকে চাবা হাৰ্চিচেছত কি হৈছিলে, এই গোটেই এক্সপেৰিমেণ্টটোত অকল এটা কথাই 100% প্ৰুভ হৈ গ'ল যে DNA ইজ দ্য জেনেটিক মেটেৰিয়েল এণ্ড নট প্ৰটিন। DNA ইজ দ্য জেনেটিক মেটেৰিয়েল হ'লনে? আৰু সেইটো কেনেকৈ গম পালে? এই ৰেডিঅ' এক্টিভ ফছফৰাছ এণ্ড ছালফাৰ ইউজ কৰি যেতিয়া ইনফেক্ট কৰালে বেক্টেৰিঅ'ফেজক ইনফেক্ট কৰিবলৈ দিলে ক'ত? বেক্টেৰিয়াক। বেক্টেৰিঅ'ফেজে কলাই বেক্টেৰিয়াক ইনফেক্ট কৰিলে, কৰাৰ পিছত আমি ব্লেণ্ড কৰি তাক আঁতৰাই দিলোঁ, ইনফেকশ্যন গ'ল, ব্লেণ্ডিং গ'ল, তাৰপিছত তোমাৰ কি কৰিলে? নেক্সট সিহঁতক আকৌ ছেপাৰেশ্যন কৰি দিছে, চেণ্ট্ৰিফিউগেশ্যন কৰি দিছে, আৰু তাৰপিছত আমি যোনখিনি পাইছোঁ ছুপাৰনেটেড ৰেডিঅ' এক্টিভিটিৰ এমাউণ্ট চাই কি কৈছোঁ? DNA আছেনে প্ৰটিন আছে, কোন একচুৱেলি এজ এ জেনেটিক মেটেৰিয়েল কাম কৰি আছে, ৰাইট? চ' নেক্সট চাবা ডিফাইন ফুড ৱেব, জানাই 10% ল অফ লিনমেন মই কৈ আছোঁ আহি থাকে। চ' এই দুটা তোমালোকে ধুনীয়াকৈ লিখি দিবা। ক্ৰম'জমেল থিয়ৰী অফ ইনহেৰিটেঞ্চ, দিছ ইজ অলছ' ইজি, তোমালোকে মনত আছে চাগে ক্ৰম'জমেল থিয়ৰী অফ ইনহেৰিটেঞ্চ, চাটন এণ্ড ববেৰী হয়নে? চ' সেই হাউ ইট এলাইনছ উইথ মেণ্ডেলিয়ান প্ৰিন্সিপল বুলি কৈছে, একচুৱেলি মই দিয়া নোটছটোত তেনেকৈ আছে হয়নে? এলাইন কৰিয়ে দি থোৱা আছে। চ' তোমালোকে সেই 4টা পইণ্ট লিখি দিবা, ধুনীয়াকৈ হৈ যাব। নেক্সট পেপাৰখনলৈ আমি গুচি যাওঁ। নেক্সট পেপাৰখনত চাবা এগেইন এইখনো তোমাৰ মিডিয়াম টু হাৰ্ড লেভেলৰ বুলিয়ে ক'ব লাগিব। ইয়াত চাবা ৰাইট দ্য ছিকুৱেঞ্চ অফ কমপ্লিমেণ্টাৰী ষ্ট্ৰেণ্ডছ, ইয়াৰ অপজিটটো লিখি দিলেই হৈ গ'ল হয়নে? ইয়াৰ অপজিটটো এক্সেক্টলি 5' to 3' অপজিট কৰি দিয়া, আৰু লগতে জিৰ ঠাইত চি দিয়া, এৰ ঠাইত টি দিয়া, অপজিট কৰি দিয়া, ডেটছ ইট। আইডেণ্টিফাই দ্য টাইপ অফ পলিনেশ্যন ডেট অকাৰ্ছ ইন ক্লেষ্ট'গেমাছ ফ্লাৱাৰ্ছ ৱেৰ দেয়াৰ ইজ ন' চান্স অফ ক্ৰছ পলিনেশ্যন। অট'গেমি হ'ব আকৌ, ইয়াত কুৱেশ্যনটোত ইয়াত কৈ দিলে ন' চান্স অফ ক্ৰছ পলিনেশ্যন, এনেই নকয় কিন্তু। নেম অফ ফ্ৰী লিভিং নাইট্ৰজেন ফিক্সিং বেক্টেৰিয়া ডেট কেন বি ইউজড এজ বায়'ফাৰ্টিলাইজাৰ, এজ'ট'বেক্টাৰ, এজ'স্পিৰিলাম, ক্লষ্ট্ৰিডিয়াম পঢ়ি আহিছিলোঁ 3টা হয়নে? লিখি দিবা। হোৱাট ইজ দ্য বায়'লজিকেল টাৰ্ম ফৰ দ্য ফৰ্মেশ্যন অফ নিউ স্পেচিছ ফ্ৰম এন এক্সিষ্টিং পপুলেশ্যন, দিছ ইজ স্পেচিয়েশ্যন আমি পঢ়ি আহিছিলোঁ হয়নে? নেক্সট চাবা নেম এ ফিজিঅ'লজিকেল এডাপ্টেশ্যন ফাউণ্ড ইন হাইড্ৰফাইটছ টু হেণ্ডেল ল' অক্সিজেন ইন ৱাটাৰ, ইয়াত এৰেনকাইমা টিছুৰ কথা লিখিব, এইটো নোটটো মই লিখি থৈছোঁ, এৰেনকাইমাৰ কথা লিখিলা, এৰেনকাইমা। আৰু এৰেনকাইমাই কি কৰে? লং ডিষ্টেঞ্চ ট্ৰান্সপৰ্ট অফ অক্সিজেন পচিবল কৰি তোলে। নেক্সট চাবা PCRৰ ষ্টেপকেইটা তোমালোকৰ মনত আছে, ডিনেচুৰেশ্যন, এনেলিং, এক্সটেনশ্যন, 3টা তোমালোকে ধুনীয়াকৈ বুজাই লিখিবা, তাত টেক পলিমাৰেজৰ ৰোল, টেম্পাৰেচাৰৰ ৰোল, এইবোৰ লিখিবা। ডিছকাছ দ্য এপ্লিকেশ্যন অফ জেল ইলেক্ট্ৰফৰেচিছ ইন ফিংগাৰ প্ৰিণ্টিং লিখিবা। ষ্টেট টু এথিকেল কনচাৰ্নছ অফ জেনেটিকেলি মডিফাইড অৰ্গেনিজম, মই কৈছিলোঁ অলপ আগতে তোমালোকৰ এলিয়েন স্পেচিছ ইনভেশ্যন, আনইণ্টেনশ্যনেল জিন ডিছৰাপশ্যন অফ জিন পুল, চ' সেইবিলাকতো তোমালোকৰ প্ৰব্লেম হ'ব। ডিফাইন ডাবল ফাৰ্টিলাইজেশ্যনৰ তোমালোকে মনত আছে অলপ আগতে মই কৈছিলোঁ চিনগেমিয়া আৰু ট্ৰিপল ফিউজন, both fusions together known as double fertilization. Next চাবা how is the concept of cellular totipotency utilized in production of disease free plants, select কৰা, তাৰপিছত সিহঁতক টিছু কালচাৰ কৰি সেই টটিপটেণ্ট কোৱালিটিটোৰ ওপৰত বেছ কৰি সিহঁতক কি কৰিলোঁ, এগালমান কালচাৰ কৰিলোঁ, আৰু সেই গোটেই কালচাৰ কৰা প্লাণ্টবোৰ যিহেতু ক্লোন হ'ব, চ' ডিজিজ ফ্ৰী হ'ব, ডেটছ ইট। এক্সপ্লেইন দ্য চিম্বায়টিক ৰিলেশ্যনশ্বিপ ফাউণ্ড ইন মাইক্ৰ'হাইজা, হাউ ইজ বেনিফিটছ, আগৰ পেপাৰখনত পোৱা কুৱেশ্যনটোৱে ফছফৰাছৰ এবজৰ্পশ্যনত, এফিচিয়েণ্ট এবজৰ্পশ্যনত হেল্প কৰে। সৰ্পগন্ধা, কফি, টিক, জুট পাইছা, ৰালফিয়া, চাৰ্পেণ্টিনা, গোটেইকেইটা ছেপাৰেটলি আণ্ডাৰলাইন কৰিবা। কফি আৰাবিকা, টেকটনা গ্ৰেণ্ডিছ, কৰ্কৰাছ, কেপচুলেৰিছ হয়নে? এইকেইটা ইম্পৰ্টেণ্ট হয়। নেক্সট চাবা ড্ৰ এ লেভেল ডায়েগ্ৰাম অফ এনাট্ৰপাছ অভিল, মনত আছেনে? যেতিয়া ফিউনিকল এণ্ড মাইক্ৰ'পাইল একেটা ছাইডত থাকে, ফিউনিকল, হাইলাম এণ্ড মাইক্ৰ'পাইল, তেতিয়া আমি কি বুলি কওঁ? তাক এনাট্ৰপাছ অভিল বুলি কওঁ। আদাৰৱাইজ যদি অপজিটত থাকে তেতিয়াহ'লে আমি কি বুলি ক'ম? অৰ্থ্ৰ'টপাছ বুলি, মনত থাকিব। নেক্সট চাবা এক্সপ্লেইন দ্য টাৰ্ম পাৰ্থেন'কাৰ্পি, আমি পঢ়িছিলোঁ পাৰ্থেন'কাৰ্পি ইজ দ্য প্ৰডাকশ্যন অফ চিডলেছ ফ্ৰুট, কেনেকৈ কৰিছিলে? প্ৰডাকশ্যন অফ ফ্ৰুট উইদাউট ফাৰ্টিলাইজেশ্যন কৰিছিলে, তাক আমি কি কৰিছিলোঁ? এইটো দিয়ে থৈছোঁ, দ্য অভেৰী ডেভেলপছ ইন টু ফ্ৰুট উইদাউট পলিনেশ্যন অৰ ফাৰ্টিলাইজেশ্যন লিডিং টু ষ্টেৰাইল চিডলেছ অৰ ভাৰ্জিন ফ্ৰুটছ।
ইয়াত মোষ্টলিটো অক্সিজেনেই দিয়া হয় যেনেকৈ ইণ্ডল 3 এচেটিক এচিড কিন্তু জিবাৰেলিন চাইটোকাইনিনো পাৰ্থেনোকাৰ্পি কৰোঁতে ইউজ কৰে হয়নে এক্সাম্পল বানানা পাইনএপল গ্ৰেপ পাপায়া মনত ৰাখিবা এইবিলাক ৱাটাৰমেলনটোতো ক্লাছিক এক্সাম্পল নেক্সট আবা মডাৰ্ণ চিন্থেটিক থিয়ৰী আকৌ আহিলে ইম্পৰ্টেণ্ট হয়নে কিন্তু এবাৰ জেনেটিক ৰিকম্বিনেশ্যনৰ ফালৰ পৰা বুজাব কৈছে আগৰবাৰ জেনেটিক ড্ৰিফ্টৰ ফালৰ পৰা বুজাব কৈছিলে ইট ইজ দ্য ছেইম ইয়াতো জেনেটিকেল এলিলৰ ফ্ৰিকুৱেঞ্চি চেঞ্জ হৈছে সেইটো হোৱা হৈছে কাৰণে কি হৈছে জেনেটিক ৰিকম্বিনেশ্যন হৈছে আৰু তাৰ কাৰণে কি হৈছে আল্টিমেটলি ইভলিউশ্যন হৈছে জাষ্ট কানেক্ট কৰিব লাগে তোমালোকে So, Saba, what are the primary goals of biotechnology in the field of medicine? তোমালোকে লিখিব লাগিব gene therapy লিখি দিবা gene therapy লিখিবা gene therapy production of recombinant therapeutics লিখিবা molecular diagnosis লিখিবা vaccine development লিখিবা vaccine development molecular diagnosis কি কৈছিলো আৰু gene therapy তাৰপিছত recombinant therapeutics pharmaceutics so এই গোটেইবিলাক ফিল্ডতে biotechnology usually used hoy next our researcher is developing a golden rice variety or to combat vitamin A deficiency this involves transferring specific gene from daffodils into the rice genome defined biotechnology in this context ki korile genetically modified crop create korile ako biotechnology use kori jot recombinant DNA technology use kora hoisile daffodils or pora ami ki koisilu beta carotene produce koribo pora gene to dhori ani ৰাইজত অৰাইজাছ এটাই বাদ আমি কি কৰিছিলোঁ ইনকৰ্পৰেট কৰি দিছিলোঁ দিওঁতে আমি কিহৰ হেল্প লৈছিলোঁ এগেৰ'বেক্টেৰিয়াম মেডিয়েটেড জিন ট্ৰান্সফাৰ কৰিছিলোঁ এগেৰ'বেক্টেৰিয়াম টিউমিফেচিয়েন্স মনত আছে তাৰ সহায়ত কৰিছিলোঁ হয় তাৰপিছত চাবা মেজৰ এপ্লিকেশ্যন অফ বায়'টেকনলজি ইন এগ্ৰিকালচাৰ তেতিয়াহ'লে তোমালোকে লিখি দিব পাৰিবা ডিজিজ ফ্ৰী প্লাণ্ট পেষ্ট ফ্ৰী প্লাণ্ট ড্ৰট ৰেজিষ্টেণ্ট প্লাণ্ট মানে ষ্ট্ৰেছ ৰেজিষ্টেণ্ট প্লাণ্ট এইবিলাক প্ৰডিউচ কৰোঁতে ইউজ কৰা হয় Next, zoologist goes to expansion of PCR polymerase chain reaction jana for is the hormone that triggers LH SARS. देखिए गम पाइसा कि होबो estradiol by estrogen. Next, about Bacillus thuringiensis produces crystal protein named to cry. Causative agent of typhoid salmonella typhi define allele monot ase allelor kali tumaluke bahute koi thaka iman kolo definition ta lage so allele is one of two or more alternative forms one of two or more ine dutai thake kintu dutar eta ba tatkeu besi hobo pare karon multiple allele pohisilu nohoy of a specific gene that occupy a corresponding position jontuk locus boli ko gene code thake locusot thake on code homologous chromosome mane ki pohisila tumaluke marker falor data kor falor duita type or jontu chromosome asile separate hetu asile homologous chromosome aru jontu cell cycle or s phase ot create hoisile that is the sister chromatid hoine next aba explain codominance using the example of human ABO blood grouping codominance একেবাৰে যে IAIB কি কৰিব AB blood group কৰিব IAIB এ AB blood group so হেতু তোমালকে লিখিব লাগিব next আবা give an example of viral sexually transmitted diseases oh yes HPV herpes simplex virus বা genital herpes আৰু human immunodeficiency virus বা HIV এই তিনটা viral কিন্তু লগতে তোমালকে protozoan trichomoniasis chlamydia and gonorrhea jene bacterial ei kitat namo tumaluke jani thoatu bhal kitiaba khudibo pare tarpar saba state Mendel's law of segregation koisilo purity of gametes next aba what defines biodiversity hotspot gompala ematro to category duta last paper saihila list to lifestyle factors that increase the risk of cancer likhi diba carcinogen or exposure basic thoka smoke kora hebila kotha likhiba mention the withdrawal of symptoms of drug or alcohol abuse edu tumalage likhiba mu potokke etun monot poile yat asbestosis or kotha tumalage likhibo paile bhal de because this is occupational hazard buli yak mane separately classify kora ase je kam kori toka time ot cancer go hobo pare na pare keneke pare kisuman asbestosis namor cancer causing or carcinogen or pora pare so hetu tumalko NCERT ase that is why important next aba differentiate between morula blastula innate immunity acquired immunity saita likhi diba draw label diagram of Watson and Crick model of DNA very important why because James Watson 2025 recently dhukale
গতিকে তেওঁৰ মডেলটো পটককৈ আকৌ এবাৰ আহি যোৱাটো একো হেৰি নহয়, আহিবও পাৰে। TSE অফ মেমিলিয়ান টেষ্টিছ তোমালোকে এনেই আঁকিলেতো গোটেইটো এনেকৈ আঁকিব পাৰা ইচ্ছা কৰিলে, হয়নে? কিন্তু মই ছাজেষ্ট কৰিম তোমালোকে এনেকৈ আঁকিবা, কিন্তু এনেকৈ সৰু পৰ্চন এটা এনেকৈ দেখাই লৈ সেই পৰ্চনটোহে একচুৱেলি টেক্সট বুকত ড্ৰ কৰিবা। সৰুকৈ এনেকৈ ছেপাৰেটকৈ দেখাবা, কিন্তু এই যোনটো আঁকিবা এইটো ডাঙৰকৈ আঁকিবা মানে। এইটোহে তোমালোকৰ এই চেমিনিফেৰাছ ট্ৰিবিউলৰ যোনটো ভিতৰত তোমালোকৰ দিয়া আছে টেক্সট বুকত, সেইটো আঁকিবা। এইটো আঁকিলে তোমালোকৰ সোনকালেও হ'ব, সহজেও হ'ব আৰু গোটেই কথাখিনি ওলাইও পৰিব। নেক্সট চাবা ডিটেইলড দ্য ষ্টেপছ ইনভলভ ইন দ্য প্ৰডাকশ্যন অফ হিউমেন ইনচুলিন। মনত আছে ইকোলাইট ছেপাৰেটলি চেইন A চেইন B প্ৰডিউচ কৰিছিলে। দিছ ৱাজ এ ভেৰি বিগ মানে তোমাৰ চেলেঞ্জ। নেক্সট কুৱেশ্যন সেইটোৱে আছে বাৰু। চ' সেই ছেপাৰেটলি কৰা চেইন দুডালক ডাইচালফাইড বন দিয়াকৈ লগ খুৱাই দিছিলে, হয়নে? এতিয়া চাবা চেলেঞ্জটো কিয় আছিলে, এইটো মই এনচাৰটো দি থৈছোঁ, তোমালোকে সুধি থাকা। বিকজ প্ৰ' ইনচুলিন মাষ্ট ফ'ল্ড কাৰেক্টলি টু ফৰ্ম এক্টিভ ফাংচনেল ইনচুলিন। কিন্তু এতিয়া ফ'ল্ড কৰাব কোনে? তাৰ কাৰণে আমি কি কৰিলোঁ, ছেপাৰেটলি তাক দুইডাল চেইন ছেপাৰেটলি ক্ৰিয়েট কৰালোঁ আৰু ডাইচালফাইড বন দি লগাই দিলোঁ। ডেটছ দ্য কনচেপ্ট মানে হ'ল। চ' চাবা ডিফাইন ট্ৰান্সক্ৰিপশ্যন এণ্ড এক্সপ্লেইন দ্য ৰোল অফ RNA পলিমাৰেজ ইন ইট। ট্ৰান্সক্ৰিপশ্যন অলপ আগতে আমি ট্ৰান্সক্ৰিপশ্যনেল ইউনিটৰ কথা পাতিছোঁ। ট্ৰান্সক্ৰিপশ্যনেল ইউনিটত তুমি যেতিয়া দেখাবা ছিগমা ফেক্টৰ, ৰ' ফেক্টৰ, তুমি টেম্পলেট ষ্ট্ৰেণ্ড দেখাবা, কোডিং ষ্ট্ৰেণ্ড দেখাবা, আৰু সেই বস্তুখিনি দেখাই তুমি ডেছক্ৰিপশ্যনটো দিবলৈ আৰম্ভ কৰিবা। মষ্টলি ড্ৰ কৰিবা সিমানকণ। ডেছক্ৰাইব দ্য ষ্ট্ৰাকচাৰ অফ ট্ৰান্সক্ৰিপশ্যনেল ইউনিট উইথ এ নিটলি লেভেল। য়েছ, এতিয়াহে আছে, চৰি। চ' ট্ৰান্সক্ৰিপশ্যনেল ইউনিটৰ বিষয়ে যোনটো তোমালোকে এতিয়া ইয়াত আঁকিবা ন, তাৰ কাৰণে এটাই চিম্পল মনত ৰাখি থৈ দিয়া। তোমালোকে দিওঁতেতো ছিগমা ফেক্টৰ, ৰ' ফেক্টৰ দিবা, ছিগমা ফেক্টৰ এণ্ড ৰ' ফেক্টৰ, হয়নে? ৰ' ফেক্টৰ। কিন্তু কাহিনীটো হ'ল তোমালোকে ক'ত কোনফালে কি দিবা। 3' to 5' যোনডাল আছে সেইডাল হৈছে টেম্পলেট, সেইটোৱে মনত ৰাখিব লাগিব তোমালোকৰ। আৰু 5' to 3' যোনডাল গৈছে সেইডাল হৈছে তোমালোকৰ কি, কোডিং ষ্ট্ৰেণ্ড। কোডিং ষ্ট্ৰেণ্ড মনত থাকিব। নেক্সট চাবা এক্সপ্লেইন দ্য লক এণ্ড কি মেকানিজম অফ এণ্টিজেন এণ্টিবডি। ইয়াত তোমালোকে লক এণ্ড কি মডেল মনত আছে নহয়, ফিচাৰ। চ' এণ্টিজেন এণ্টিবডি যিকোনো এটা এনেকৈ এটা দেখাই দিবা ছাপ'জ। আকৌ এনেকৈ এটা দেখাবা য'ত এনেকৈ ভিতৰত সোমাবলৈ অকণমান জেগা আছে। এই লকটো হ'ব সদায় এণ্টিবডি আৰু কিটো হ'ব সদায় এণ্টিজেন। মনত ৰাখিবা, লক এণ্ড কি এইটো বহুতেই ইম্পৰ্টেণ্ট হ'ব। তাৰপিছত নেক্সট চাবা ড্ৰ এ নিটলি এণ্টিবডি আহি গ'ল, দেখিছানে? এণ্টিবডিটো একচুৱেলি বহুতেই ইম্পৰ্টেণ্ট হয়, আহি থাকে নিটতো যোৱাবাৰ আহিছে। এণ্টিবডি এটা আঁকি লৈ তোমালোকক C টাৰ্মিনাছ N টাৰ্মিনাছৰ কথা সুধিছে। চ' লাইট চেইন এণ্ড হেভি চেইন তোমালোকে আঁকিবা। লাইট চেইন হেভি চেইন যে আঁকিবা, আঁকোতে এইকণতে দুডাল বন দিবা। এই দুডাল বনৰ নাম দিবা তোমালোকে ডাইচালফাইড বন, ডাইচালফাইড বন। আৰু তলত তোমালোকে C দুটা লিখিবা, ওপৰত N টোটেল 4টা লিখিলা। এইটো হৈছে এণ্টিজেন বাইণ্ডিং ছাইট, এণ্টিজেন বাইণ্ডিং ছাইট। আৰু এই C টাৰ্মিনাছটোৰ লগত এই ছাইডে ছাইডে যোনডাল গৈছে এই ডাঙৰডাল, এইডালক হেভি বুলি কৈছে। আৰু এই যোনডাল পাতলডাল গৈছে এইডালক লাইট চেইন বুলি কৈছে বা ভেৰিয়েবল লাইট চেইন বুলি কৈছে। মনত থাকিব, ইমানকণ তোমালোকে বেয়াৰ মিনিমাম আইডেণ্টিফাই কৰিব পাৰিবই লাগিব। আৰু এই জেগাটোক, এইটো জেগাক তোমালোকে কি বুলি আইডেণ্টিফাই কৰিবা, কনষ্টেণ্ট ৰিজন, কনষ্টেণ্ট। ইমানখিনি আইডেণ্টিফাই কৰিলে তোমালোকৰ হৈ যাব। নেক্সট চাবা ডিষ্টিংগুইছ বিটুইন এক্টিভ এণ্ড পেছিভ ইমিউনিটি আহিলে। ডিফাইন ফুড চেইন, ভেৰি ইম্পৰ্টেণ্ট। ফুড চেইন ডিফাইন কৰি দিবা। ডেছক্ৰাইব দ্য ডিফাৰেণ্ট ট্ৰপিক লেভেলছ ইন টেৰেষ্ট্ৰিয়েল ইক'ছিষ্টেম, এইটো ইজি হয়। নেক্সট চাবা এইটো এতিয়া কি আছে, নৰ্মেল ভিজন বাট দ্য ছন ইজ কালাৰ ব্লাইণ্ড, both couple normal, okay. Colorblind using Punnett square determine genotype of parent and probability of their next daughter being carrier, okay. First আমি কি করি, মেল ফিমেল আঁকিলো, মেল এণ্ড ফিমেল XY। আমাক কি কৈছে, সন কালাৰ ব্লাইণ্ড হ'বলৈ হ'লে কি হ'ব লাগিব, XY যে হ'ব, এই Xটোতে স্মল চিটো থাকিব লাগিব। স্মল চি মানে কি হৈছে এইটো আমি জানো, কালাৰ ব্লাইণ্ড ইজ এ X লিংক ৰেচেছিভ ডিজিজ। চ' হোৱাইট নাথাকে, অকল Xৰ লগত আঁকিম আমি, লিংক কৰি দেখাম। আৰু 2 নম্বৰ পইণ্টটো হ'ল কি, স্মল লেটাৰ যেতিয়া লিখিম তেতিয়াহে বেমাৰটো হোৱা বুজাব, ইজি। চ' আমি কি লিখিলোঁ, আমি জানো কেপিটেল চি স্মল চি, আৰু এপিনে যদি কেপিটেল চি দি দিওঁ তেতিয়াহে নৰ্মেল হ'ব। চ' এই নৰ্মেল মাক দেউতাক আমি বনালোঁ,
ইয়াত স্মল চি কিয় দিছোঁ আমি জানো চন কালাৰ ব্লাইণ্ড হ'ব আৰু কালাৰ ব্লাইণ্ড যদি হোৱা দেখাবলৈ আছে এটাতো কালাৰ ব্লাইণ্ড জিন কাৰোবাৰ বডিত লাগিব স্মল চি জিনটো চ' ডেট ইজ ৱাই আমি কি কৰিম এতিয়া তাৰ পৰা আমি ড্ৰ কৰিলে গম পাম চাবা এইটো চোৱা এক্স কেপিটেল চি নেক্সট কি এক্স কেপিটেল চি হয়নে মানে ফিমেল এণ্ড নৰ্মেল এক্স কেপিটেল চি ৱাই নৰ্মেল x small c and x capital C x small c and y ইয়াত দেখিছানে মেল কেইজন আছে এজন আৰু সেই মেল জনৰ কি আছে তেতিয়াহলে দুনিয়াকে আমি উলিয়াই দিলো সেই মেল জনৰে তোমাৰ কি আছে ডিজিজ হৈছে কালাৰ ব্লাইণ্ড হৈছে লগতে আমি চাই দিওঁচোন আমাক আৰু কি সুধিছে যে ডিটাৰমাইন দ্য জিনোটাইপ অফ পেৰেণ্টছ জিনোটাইপ আমি আইডেণ্টিফাই কৰি উলিয়াই দিলো আৰু লগতে probability of their next daughter being next daughter চাবা probability of next daughter হে লাগে next daughter being a carrier so daughter কিমান আছে 1 2 হয়নে এই দুই গৰাকী daughterৰ ভিতৰত carrier কিমান আছে এজন আছে গতিকে 50% হ'ব probability daughter being a carrier ইনে আদাৰৱাইজ যদি নেক্সট ডটাৰ বিং এ কেৰিয়াৰ বুলি নুসুধি তোমাৰ ছোৱালী কিমান কেৰিয়াৰ হ'ব টোটেল কেৰিয়াৰ কিমান হ'ব পাৰে বুলি ক'লেহেঁতেন ফিমেলৰ ভিতৰত নেক্সট ডটাৰ বুলি স্পষ্টকৈ নকয় তেতিয়া আমি কি ক'লোহেঁতেন তেতিয়া 25% ক'লোহেঁতেন কিয় বিকজ চাৰিজনৰ ভিতৰত এজনে কেৰিয়াৰ আছে এণ্ড ফিমেল হয় আৰু তেওঁ চ' এইখিনি ভালকৈ তোমালোকে এই তিনিখন পেপাৰ যদি চোৱা তোমালোকক বহুত হেল্প কৰিব নেক্সট আৰু এখন পেপাৰ আছে আমি সেইখনলৈ ইমিডিয়েট গুচিয়ে যাওঁ সেইখনো তোমালোকে এপাক চাই থোৱা এইখন চাবা এতিয়া চাবা কেছমোগেমাছ ফ্লাৱাৰ্ছ এক্সিবিট অট'নমি কৰেনে কেছমোগেমাছ ফ্লাৱাৰ্ছ হেভ এক্সপ'জড এন্থাৰ্ছ এণ্ড ষ্টিগমা কোনটো কাৰেক্ট হ'ব এনেকুৱা কুৱেশ্যন তোমালোকে পাব পাৰা কেলে পাব পাৰা আজিকালি এনেকুৱা কুৱেশ্যন সুধিবলৈ দিছে মানে অট'গেমি নকৰে বিকজ কেছমোগেমাছ মানে খুলি থকা গতিকে এইটো ৰং বিটো ট্ৰু নেক্সট চাবা হোৱাট ইজ দ্য ৰোল অফ অৰি ইন দ্য চাইট অফ ক্লোনিং ভেক্টৰ অৰিত কি থাকে আমি এটা জানো অৰিজিন অফ ৰেপ্লিকেশ্যন তাৰ পৰাই ৰেপ্লিকেশ্যন প্ৰচেছটো ষ্টাৰ্ট হ'ব পইণ্ট নম্বৰ 1 ৰেপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব আৰু পইণ্ট নম্বৰ 2 কি হ'ব এই অৰিতে কি থাকে কপি নাম্বাৰ থাকে কপি নাম্বাৰেহে কণ্ট্ৰল কৰে আমি কিমানবাৰ এটা ক্লোনিং ভেক্টৰক আমি কপি কৰিব পাৰোঁ হ'ল চ' এইটো হৈছে তাৰ ইম্পৰ্টেঞ্চ নেম দ্য বায়'এক্টিভ মলিকুল প্ৰডিউচ বাই দ্য ফাংগাছ ট্ৰাইকোডাৰ্মা পলিস্পৰাম চ' ট্ৰাইকোডাৰ্মা পলিস্পৰামে কি কৰিব পাৰে চাইক্লোস্পৰিন এ এজ এ বায়'এক্টিভ মলিকুল উলিয়াই দিব পাৰে আৰু চ' চাইক্লোস্পৰিন এইটো আকৌ কি হয় ই এটা ইমিউন'ছাপ্ৰেছেণ্ট হিচাপে ইউজ কৰা হয় ইমিউন'ছাপ্ৰেছেণ্ট ড্ৰাগ যেতিয়া অৰ্গেন ট্ৰান্সপ্লেণ্ট কৰা হয় মনত থাকিব ডেট ইজ ৱাই ইম্পৰ্টেণ্ট আকৌ চাবা এগ্ৰ'বেক্টেৰিয়াম টিউমিফিচিয়েঞ্চি ইজ অলছ' ন'ন এজ নেচাৰেল জেনেটিক ইঞ্জিনিয়াৰ হয় ইট হেজ দ্য এবিলিটি টু ডেলিভাৰ এ পিচ অফ DNA টু ট্ৰান্সফৰ্ম প্লাণ্ট চেলছ হয় অপশ্যন এ ডিফাইন্ড বায়'পাইৰেচি মই দেখাই দিম তোমালোকক অলৰেডি তোমালোকক বায়'পাইৰেচিৰ ওপৰত মই নোটছ দি থৈছোঁ ধুনীয়া নোটছ হয়নে এইবোৰ আছে ৰাইট বায়'পাইৰেচিৰ কোনো ক'ত গ'ল এইটো বায়'পাইৰেচি মই দি থৈছোঁ বায়'পাইৰেচি ৰেফাৰ্ছ টু দ্য আনঅথৰাইজ এণ্ড আনএথিকেল কমাৰ্চিয়েল এক্সপ্লইটেশ্যন অফ জেনেটিক ৰিচোৰ্চেছ এণ্ড ট্ৰেডিশ্যনেল নলেজ ফ্ৰম ইণ্ডিজিনাছ কমিউনিটি এণ্ড ডেভেলপিং কাণ্ট্ৰিজ এই বস্তুখিনি তোমালোকে ইয়াত বায়'পাইৰেচি কিয় ইম্পৰ্টেণ্ট তেনেকৈও মই নোটছখিনি দি থৈছোঁ এইখিনি নোটছ মই চবৰে আগত শ্বেয়াৰ কৰি দিম চবৰে লগত তোমালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপটোত পাই যাবা এতিয়াই জইন কৰি লৈ ডাউনলোড কৰি থৈ দিবা নেক্সট চাবা ডিষ্টিংগুইছ বিটুইন পেৰিস্পাৰ্ম এণ্ড এণ্ডোস্পাৰ্ম পেৰিস্পাৰ্ম মই কৈছিলোঁ ৰামনেণ্ট অফ নিউচেলাছ যেতিয়া নিউচেলাছৰ অৱশিষ্টখিনিক পেৰিস্পাৰ্ম বুলি কৈছিলে আৰু এণ্ডোস্পাৰ্মটো কি আছিলে প্ৰডাক্ট অফ ট্ৰিপল ফিউজন দ্য নিউট্ৰিচিয়াছ টিচু মনত আছেনে যোনটো এম্ব্ৰায়টোৰ ডেভেলপমেণ্টত হেল্প কৰিব নেক্সট চাবা এক্সপ্লেইন দ্য প্ৰচেছ অফ এনিলিং ইন PCR এণ্ড হোৱাই স্পেচিফিক প্ৰাইমাৰ্ছ আৰ ৰিকুৱাৰ্ড এনিলিং মানে কি আছিলে প্ৰাইমাৰ এড কৰাৰ প্ৰচেছটোৱে এনিলিং আছিলে হয়নে আৰু স্পেচিফিক প্ৰাইমাৰ কিয় ৰিকুৱাৰ কৰিবলৈ হৈছিলে বিকজ সেই পাৰ্টিকুলাৰ এটা ষ্ট্ৰেণ্ডৰ পলিমাৰাইজেশ্যনৰ কাৰণে ষ্টাৰ্টিং পৰ্চনত প্ৰাইমাৰ লগোৱাটো ইম্পৰ্টেণ্ট আছিলে প্ৰাইমাৰেহে ডিটাৰমাইন কৰিছিলে নেক্সট তাৰ ইলংগেশ্যনটো ৰাইট
Next চাবা briefly describe ecological importance of mycorrhiza আকৌ আহিছে দেখি গম পাইছা কিমান ইম্পৰ্টেন্ট এটো totipotentia আকৌ আহিছে soma clones আকৌ আহিছে next চাবা differentiate between eurythermal and stenothermal eurythermal কি কৈছিলো wide range of temperature wide eury মানে wide আছিলে steno মানে narrow range of temperature thermal আছে এটা temperature ইনে ইউৰি saline দি দিব পাৰে wide range of salinity হ'ব তেতিয়া মুঠতে ইউৰি wordটো আমি মনত ৰাখিব লাগে বস So, ekita tumaluke naam kita pala scientific name kita dile scientific name kita diye dise baro tumi yar pra tumar use aru mostly kiya hai family to hudi dibo pare so saba next saba ts of young anther ketia ba akibole di dibo pare not super important but yes jodi ahe bhoy khabologia ba asorit hobologia eku nai A farmer finds that his corn crop is frequently destroyed by corn borers. He is introduced to a GM crop called name the bacterium from which the Bt toxin is isolated. Bacillus thuringiensis didila. Why does this toxin not kill bacterium itself? Because e alkaline pH active hoige. Next, explain the mechanism by which the toxin kills the insect. আমি গম পাইছো alkaline pH active হোৱাৰ পিছত lysis কৰিছিলে সেই ইনসেক্টৰ পিঠিখনৰ ওপৰ ফালে আপাৰ এপিডাৰ্মিস যোনটো আছিল ইয়াক ভাঙি দিছিলে lysis কৰি মাৰি পেলাইছিলে হয়নে Next, Abba, explain the process of microsporogenesis in angiosperm with diagrams. Microsporogenesis or megasporogenesis ahi thake mo koisu. So, eduta to ino sabai. Ekebere easy. What is bioreactor? Ebosor pa important hoise kyo karon joabar ako nitot bioreactor identify koribole di dile form breaker to. That is why bioreactor oport question hudibo porato chance eta ase. Ami site to bhal. Stir tank bioreactor to tumaloke epak picture eta sai loba draw koribo paile to bhalei. Next, in DNA, the two strands are anti-parallel. Hoy, one strand has 5' to 3, to 3 to 5. So, name the diagnostic test for ACE ELISA. What is the function of the acrosome in human sperm? Acrosome ki korisile, acrosome pora enzyme ulaisile. Hol, aro, he enzyme to karne ki hoisile, ovary wall par hoy, genetical component to অভামৰ ভিতৰত সোমাব পাৰিছিল নেক্সট আবা ফিল ইন দা ব্ল্যাঙ্কছত কি দিলে হাৰ্ডি উইনবাৰ্গৰ ম্যাথমেটিক্যাল এক্সপ্ৰেছনটো দুনিয়াকে p স্কয়াৰ টুৱাইস pq প্লাস 1 লিখি দিবা গুটেটো প্লিওট্ৰপি কি আছিল প্লিওট্ৰপি আছিল তোমাৰ এটা জিনে যেতিয়া কেবাটাও ক্যাৰেক্টাৰ কন্ট্ৰোল কৰিব পাইছিল কাস্কেড এফেক্ট এটা কন্ট্ৰোল কৰিব পাইছিল ফিনাইল কিটোনুৰিয়া সিকল সেল এনিমিয়া মাৰফান সিনড্ৰোম এইবিলাক তোমাৰ হেৰি এক্সাম্পল হয় ইয়াত তোমাৰ কগনিটিভ ইম্পেয়াৰমেন্ট হৈছিল ফিনাইল কিটোনুৰিয়া পিগমেন্টেশন ৰিডিউস হৈ গৈছিল হয়নে সো এই কথাটো তোমালকে লিখিব পাৰা ইয়াত pH জিনটোৰ কথা ইচ্ছা কৰিলে লিখিব পাৰা pH জিন বুলি উঠেনে নুখুদে নাজানো বাট ইম্পৰ্টেন্ট তো হয় সো what are interference কি আছিল interference আছিল signaling protein ভাইৰাছ ইনফেক্টেড সেলস বিলাকে ইন্টাৰফেৰন ৰিলিজ কৰিছিল আৰু নেইবাৰিং সেলছত গৈ ইম্পেক্ট কৰিছিল হয়নে আৰু ইহতি কি কৰিছিল cytokine barrier হিচাপে কেনে কাম কৰিছিলে by binding receptors on uninfected cells uninfected cellৰ যোনটো ৰেসেপ্টৰ আছিল সেই ৰেসেপ্টৰ লগত গৈ ইহতি বাইন্ড হৈ যাব পাৰিছিল ইন্টাৰফেৰন বিলাক হয়নে and thereby কি কৰিছিল cytokine barrier cellৰ ভিতৰত barrier হিচাপে কাম কৰি আছিল antiviral state এটা প্ৰডিউস কৰি দিছিল হয়নে যাতে ভাইৰাছে কি কৰিব নোৱাৰে ৰেপ্লিকেশন কৰিব নোৱাৰে নেক্সট আবা ডিফাইন ফাউন্ডাৰ এফেক্ট ইন এ পপুলেশন আমি কি কৈছিলো যেতিয়া জেনেটিক ড্ৰিফট হৈছিল হৈ এসময়ত কি হৈছিল এন্টায়াৰলি নিউ পপুলেশন এটা ক্ৰিয়েট হৈ গৈছিল আৰু যোনটো অৰিজিনাল পপুলেশনটো যাৰ পৰা ক্ৰিয়েট হৈছিল তাক আমি ফাউন্ডাৰ বুলি কৈছিলো সো দ্যাট ইজ দা ফাউন্ডাৰ এফেক্ট মনত থাকিব নেক্সট ওয়া ডিস্টিংগুইশ বিটুইন হোমোলগাছ এণ্ড এনালগাছ পাৰিবা A crime scene investigation retrieves a small drop of blood to identify the culprit in forensics team uses DNA fingerprinting. BNTR variable number of tendon repeats uses in this process. Why? Because BNTRs are different in each and every individual. Otherwise, the gene, 99% of the gene is similar in all the humans. Only 1% of the dissimilarities in these BNTRs which makes us different. It is about list the steps involved from
DNA isolation to autoradiography ekita koi diba isolation sample collection extraction amplification using PCR digestion restriction we using restriction enzyme gel electrophoresis koisile southern blotting koisile tar pisot tomar hybridization koisile autoradiography korar pisote ultimately he hoisile hoine so DNA isolation or pra autoradiography leke koise likhi dile hol. Next, I will mention one other application of this technique. DNA fingerprinting or tomar criminal kotha to tomar yat kole to so tumi biological father identify koribole buli kobo para je to identify biological parents we can use DNA fingerprinting. Aru ki likhibo para tumi aru likhibo para je medical diagnostics or kotha likhibo para je kiba genetic disorder identify koribolo ami use koribo paru hoine DNA fingerprinting. আৰু wildlife conservation to use হ'ব পাৰে analyze DNA from animal hair skin or bones যোনবিলাক তুমি protect কৰি identify কৰি তুমি protect কৰিব পাৰা endangered species বিলাক so হেবিলাক তোমাৰ এটা fingerprinting or মানে হেবিলাক positive aspects সাবা innate acquired immunity আকোৱা হৈছে human female reproductive system unique এটা আকোৱা হিগলনে draw কৰিবলে so jod jiman ji yat diagram paisa moi etialeke dia gute kita diagram sai thoba kintu this is very important leg operon switch on hoi thakote ki hoy hetu important leg z y aru a tidutar bihoy likhiba yat operator inducer inhibitor gute kita aki aki dekhabo laibo tumaloke next saba describe the process of translation ako ahile mo kolu olopa gote keneke likhibo lage next saba Mendel's law of independent assortment dihybrid etu tumaloke likhibo laibo yate 50% x is not dependent on 50% keneke asle 50% capital R is not dependent on 50% capital Y or small y that is why he duitar logote koribo paisile small r capital Y and small y that is why আমি চাৰিটা গেমেট পাইছিলো হে কথাখিনি independent assortment or কথাৰ পৰা বুজাই লিখিব লাগিব biodiversity কি হয়নে ৰিভেট পপাৰ হাইপোথেসিস পল এন্ড্ৰিছে দিছিলে কি কৈছিলে যে এখন প্লেনত জেনেকে কিছুমান ৰিভেট বিলাকে তোমাৰ কি কৈ থাকে কিছুমান গজাল কিছুমানে জেনেকে হিয়তি ধৰি ৰাখে তেনেকে কি কৰে তোমাৰ ইকোসিস্টেমটো সৰু সৰু কম্পোনেন্ট বিলাকে হে প্লেন কনক জেনেকে সৰু সৰু পাৰ্ট বিলাকে ধৰি ৰাখিছে নট বলটো বিলাকে তেনেকে ইকোসিস্টেমটো সৰু সৰু কম্পোনেন্ট বিলাকে ধৰি ৰাখে so এটা কম্পোনেন্ট যদি আমি অটৰাই দিও পটককে একোটা ইম্প্যাক্ট নহয় কিন্তু যদি হিউজ কম্পোনেন্ট হিউজ পোৰশন অফ ইট যদি নাইকিয়া হৈ যায় তেতিয়ালে গোটে সিস্টেমটোত বহুত ডাঙৰ ইম্প্যাক্ট পৰিব দ্যাটস ইট next aba explain the life cycle of plasmodium ekhon etu important mo koi thaku plasmodium har chance bahute beshi ei tinikhon paper saba ei tinikhon paper sai dia tubalogor 99% yar prai common poribo hol so plasmodium তোমালোকে সাবা প্লাজমোডিয়ামৰ যোনটো স্পোৰোজয়েটৰ পৰা গুটেই লাইফ সাইকেলটো তোমালোকে আকিবলৈ এবাৰ প্ৰেক্টিস কৰিবা very important মই ইয়াত কিছুমান বস্তু দিয়া নাই যেনেকে মেসেলসন ষ্টাল নিদিলো গ্ৰিফিথৰ এক্সপেৰিমেন্টৰ কথা নাই খুদা বায়োটেকনলজিৰ কিছুমান কথা খুদা নাই বহুত কথাই খুদা নাই খুদিব লগা বহুত বস্তু আছে কিন্তু মই এবাৰ ইম্পৰ্টেন্ট বুলি ভবা কাৰণে এইখিনি কোৱেশ্চন দি দিছো এইখিনি যে নাচাবা হেতু নহয় মানে ট্ৰাই কৰিবা এইখিনিও চাবলে হয়নে so তোমালোকে অকমান চাই দিয়া যে লাইক মডেল কোৱেশ্চন পেপাৰখনত কেনেকুৱা কোৱেশ্চন দিছিলে এইবিলাক কোৱেশ্চন দেখিছানে এই মডেলখন চাই মই মোৰ প্যাটাৰ্নটো চেঞ্জ কৰিছো ইয়াত সাইক্লোস্পোৰিনৰ কথা আহিছে ইমিউনোসাপ্ৰেসেন্ট so মই তোমালোকক সাইক্লোস্পোৰিনৰ কোৱেশ্চন এটা ইয়াতো ভৰাই দিছো হয়নে কিন্তু বেলেগ ধৰণে দিছো যেনিবা so এইবিলাক সোয়া ইয়াত যেনেকে এতিয়া সোয়া ৰিভলিউশন আহি গল ব্লু ৰিভলিউশন refers to what construction of water dams for conservation of river production of fish in large quantities sewage treatments controlling algal bloom কি হ'ব পাৰে so তোমালোকে of course blue revolution নামটো শুনি ধৰিব পাইছা নীল ক্ৰান্তি বুলি কৈছিলে মানে ইয়াত কি হৈছিলে ফিশাৰিজৰ যোনটো অপচন এটো production of fish in large quantity koribol try korisile that is blue revolution milk revolution teneka milkor karone white revolution hoisile hoine so hebur tumalke monot rakhibo laibo next aba which one of the following is not the product of transgenic experiments ebilak tumalke etia swa yar pra sai ki koriba pest resistant crop variety high nutritional value hoy no ebilak je transgenic experimentor pra hobo para production of insulin by rDNA technique edu ki transgenic experiment ni etu to no hoy drought resistant pare etu pare kinu etu noare so this is why this is not so eneke tumaluke practice kori sabo lebo mo question bahut kini question yar pra sai tumalugor include kori risu hemophilia question to dia nai kintu issa korile tumaluke pak sabai ino
তেনেকৈ পিৰামিডৰ কথাটো চাবা তোমালোকে এই এনেকুৱা টাইপৰ কুৱেশ্যন আহিব পাৰে কিন্তু এখন তোমালোকে এপাক চাই লোৱা মিলাৰ্ছ এক্সপেৰিমেণ্টৰ ওপৰত আহিব পাৰে একো অসম্ভৱ নহয় দেখিছানে চ' এনেকুৱা কুৱেশ্যন আহিব পাৰে তোমালোকে এইবিলাকো চাবা ওপৰে এবাৰ যদি পাৰা চ' আদাৰৱাইজ কিন্তু মই দিয়া 3খন পেপাৰ চালেও বহুতখিনি তোমালোকৰ হৈ যাব চ' তেনেকৈ আৰু এখন পেপাৰ মই কাটি থৈছিলোঁ এখন হাৰ্ড লেভেলৰ আছিলে ভেৰি হাৰ্ড লেভেলৰ একচুৱেলি এইখনত তোমালোকৰ দেখিছা ইফ ডাবল ষ্ট্ৰেণ্ডেড DNA molecule has 20% cytosine but the mRNA transcribed from it shows 35% urea cells what does it simply implies about the template strand যে 35% adenine আছিলে পপুলেশ্যনে হাৰ্ডি উইনবাৰ্গ ইকুইলিব্ৰিয়াম দ্য ফ্ৰিকুৱেঞ্চি এইটো হাৰ্ডি উইনবাৰ্গৰ পিৰ ভেলু উলিয়াব লাগে হয়নে কিউৰ ভেলু দিয়া আছে পিৰ ভেলু উলিয়াব লাগে চ' তেনেকৈ পায়নিৰ স্পেচিছ কিয় ছাকচেশ্যনত ক্লাইমেক্স স্পেচিছ হ'ব নোৱাৰে এট দ্য ছেইম টাইম বিকজ পায়নিৰ স্পেচিছবিলাকে এবাৰ গ্ৰ' কৰিবলৈ দিয়াৰ পিছত হায়াৰ ক্লাইমেক্স স্পেচিছবোৰক সি তাৰপিছত আৰু ছাৰ্ভাইভ কৰিব নোৱাৰা হৈ থাকে ডাঙৰ প্লাণ্ট গ্ৰ' হৈ যায় ইহঁতি মষ্টলি পায়নিৰবিলাকে হাৰ্ছ এনভাইৰমেণ্ট যেনে তোমাৰ বালি শিলৰ ওপৰত এইবিলাক জেগাতহে গ্ৰ' হৈছিলে বা বহুত বেছি পানী থকাত হয়নে চ' এইবোৰ ইম্পৰ্টেণ্ট হয় নেক্সট আৱাৰ ফ্লাৱাৰিং প্লাণ্টছ ইজ ট্ৰিটেড উইথ কলচিচাইন ডিউৰিং মাইক্ৰ'ছ এইটো ইম্পৰ্টেণ্ট এগেইন দিছ ইজ ইম্পৰ্টেণ্ট কলচিচাইনছ কি মই তোমালোকক নিটৰ কাৰণে পঢ়োঁতে কৈছিলোঁ এটা লাইন মনত ৰাখিবা কলচিচাইন ব্ৰিংছ এবাউট ডুপ্লিকেশ্যন অফ ক্ৰম'জম ডুপ্লিকেশ্যন মানে কি মাইক্ৰ'স্প'ৰজেনেচিছত কি হৈ আছে ক্ৰম'জম নাম্বাৰ n হৈ আছে চ' সেইটো ষ্টেজতে যদি ডুপ্লিকেশ্যন কৰি দিয়া মানে কলচিচাইন দি দিয়া তেতিয়াহ'লে কি হ'ব চিম্পলি টুৱাইচ এণ্ড প্লাণ্ট ফৰ্ম হ'ব মানে প্লাণ্ট নহয় চৰি মাইক্ৰ'স্প'ৰ আছিলে বা আল্টিমেটলি পলেন গ্ৰেইনটো কি হ'ব এতিয়া টুৱাইচ এণ্ড পলেন গ্ৰেইন হ'ব সেইটোৱে লিখিব লাগে চ' তেনেকুৱা টাইপৰ তোমালোকৰ হাৰ্ড কুৱেশ্যন আহিব পাৰে কিন্তু তোমালোকে যদি এনেকুৱা টাইপৰ কুৱেশ্যন কৰি যোৱা তোমালোকৰ ভয়টো নাথাকে আৰু নেক্সট in recombinant DNA technology if a restriction enzyme creates blunt ends how does it affects the efficiency of ligation compared to sticky ends আমি গম পাওঁ যে blunt ends বিলাকে লাইগেশ্যনত হেল্প নকৰে কিন্তু sticky ends বিলাকে লাইগেশ্যন কৰে হয়নে So, Saba, every unintended pregnancy cannot be terminated by MTP, correct? MTP is legal only up to 24 weeks under specific, correct? So, option A hobo. Next, Saba, identify the functional difference between an exonuclease and an endonuclease regarding the stability of linear DNA fragment. Ami jano endonuclease besi stable hoy. Answer likhiba. A woman with blood group O claims a child with blood group AB is hers from a genetical standpoint. Why is this impossible? Or and identify a rare phenomena where it might be possible. এতিয়া তুমি ধুনীয়াকৈ ব্লাড গ্ৰুপ O যদি হয় ওমেনৰ হয় তেতিয়াহ'লে তুমি কোৱাচোন চাইল্ড গ্ৰুপ কেনেকৈ হ'ব পাৰে ব্লাড গ্ৰুপ O কি পচিবিলিটি আছে নেক্সট চাবা গেইটেনোগেমি এণ্ড জিনোগেমিৰ মাজৰ ডিফাৰেঞ্চ জেনেটিকেল বটল নেকিং মই কৈছিলোঁ বটল নেকিং কি হয় এফালে যেতিয়া বেছি হৈ থাকে এফালে কম হৈ থাকে বটলটোৰ দি যেতিয়া কিবা পানী চানী ঢালি দিয়া হলককৈ ওলাই নে এইটোক কয় দ্য ডিফাৰেঞ্চ ইন কেপাচিটি মানে যোনটো বটল নেকিং যি কাৰণে হৈছে মানে হয়নে চ' সেই কনচেপ্টটোৰ পৰা তোমালোকে লিখিব লাগিব গেইটেনোগেমিত তোমালোকৰ একেজোপা গছৰে প্লাণ্টৰ মাজত হৈ আছে চ' ভেৰিয়েশ্যন কম হৈছে জেনোগেমিয়ে কিন্তু কি কৰিছে বহুত বেছি ভেৰিয়েশ্যন আনি দিছে স্মল পপুলেশ্যনত নেক্সট চাবা হাউ ডাজ দ্য কম্পিটেটিভ এক্সক্লুশ্যন প্ৰিন্সিপল ফেইল টু এক্সপ্লেইন দ্য কোএক্সিষ্টেঞ্চ অফ 5 স্পেচিছ অফ ৱাৰ্বলাৰ অন দ্য ছেইম ট্ৰী Why is the secondary immune response significantly more explosive than the primary response? Mention a specific cell lineage involved. আমি জানো secondary primary to already প্ৰথমবাৰ বনিছে slow বনিছে but secondary টোত কি হৈছিল already বনি থকা memory cell use হৈছে so explosive হ'ব পটককে কৰিব কাম fast কৰিব So, এইখিনি তোমালোকে লিখি দিব পাৰা বনাই মেলি লিখিবা ইফ ইউ ৰিমুভ অৰি ইয়াত অলপ আগতে মই অৰিৰ কথা কৈছিলোঁ তোমাৰ কপি নাম্বাৰ আৰু ষ্টাৰ্টিংটো য'ত হ'ব চ' ইয়াত যদি কিবা এটা DNA ইনচাৰ্ট হৈ যায় তেতিয়া এই দুইটা কামতে দিগদাৰ হ'ব তাৰপিছত চাবা এক্সপ্লেইন হাউ ৰেট্ৰ'ভাইৰাছ চেলেঞ্জ দ্য ট্ৰেডিশ্যনেল ফ্ল' অফ জেনেটিক ইনফৰমেশ্যন ইউজ দ্য এনজাইম কাইনেটিক্স অফ ৰিভাৰ্ছ ট্ৰান্সক্ৰিপ্টেজ ইন ইয়ৰ এক্সপ্লেনেশ্যন একেবাৰে ইজি হয় নে নহয় তোমালোকে কি ক'বা ৰেট্ৰ'ভাইৰাছে RNA-ক DNA বনাই দিলে ৰিভাৰ্ছ ট্ৰান্সক্ৰিপশ্যন কৰি দিলে আৰু তাৰ কাৰণে কি হৈ গ'ল সিহঁতি গৈ সেই DNA হোষ্টৰ DNAত গৈ ইনকৰ্পৰেট কৰি সোমাই যাব পাৰিলে আৰু আল্টিমেটলি সিহঁতি এটা ডিজায়াৰ যোনটো সিহঁতি বিচাৰে তেনেকুৱা টাইমৰ প্ৰটিন সেই হোষ্টৰ DNA হতুৱাই ক্ৰিয়েট কৰাব পাৰিছে
নেক্সট চাবা ইম্পেক্ট অফ বায়োমেগনিফিকেশ্যন অন এক্সেলছ কি আছিলে এইটো বায়োমেগনিফিকেশ্যন মানে আমি সেই টক্সিচিটি DDT এক্সাম্পল চাই পঢ়িছিলোঁ যে মাছত যে DDTৰ এমাউণ্টটো বাঢ়ি গৈ আছিলে যিমান ডাঙৰ মাছ সিমানে বেছি পায় সেইটোৱে আছিলে হয়নে বিকজ দিছ ইনহিবিটছ দ্য ট্ৰান্সপৰ্ট অফ কেলছিয়াম কাৰ্বনেট যোনটোৰ কাৰণে মানে মেইনলি হাৰ্ট চেলটো ফৰ্ম হয় খেলটো বুজি পাইছা চ' সেইটো ইম্পৰ্টেণ্ট হয় DDT ইণ্টাৰফেয়াৰ কৰে এনজাইম কাৰ্বনিক এনহাইড্ৰেছৰ লগত গম পালা চ' এইটো ইম্পৰ্টেণ্ট হয় নেক্সট চাবা কম্পেয়াৰ ইন সিটু এণ্ড এক্স সিটু কনজাৰ্ভেশ্যন ইফ এ স্পেচিছ এক্সটিং ইন দ্য ৱাইল্ড হুইচ মেথড বিকাম প্ৰাইমেৰী ৰেস্কিউ টুল এক্স সিটু কেলে আমি তাক এক্সটিংক্ট ইন ৱাইল্ড গতিকে আমি এক্স সিটু কৰিম তাক লৈ আনি স্পেচিয়েল প্ৰটেক্টিভ কেয়াৰত ৰাখি তাক গ্ৰ' কৰিবলৈ দিম স্কেচ ট্ৰান্সক্ৰিপশ্যনেল ইউনিট এইটো মনত থাকিবই ট্ৰান্সক্ৰিপশ্যনেল ইউনিট ইমান টাইম আঁকি আছোঁ আমি চ' ইয়াত কৈছে কিনো স্কেচ ট্ৰান্সক্ৰিপশ্যন য'ত তোমাৰ টাৰ্মিনেটৰ ছিকুৱেঞ্চটো ইনভাৰ্ট কৰি দিয়া আছে ইনভাৰ্ট কৰি দিয়াৰ লগে লগে কি হ'ব এনেই টাৰ্মিনেটৰ ছিকুৱেঞ্চ আছিলে কিন্তু এতিয়া সি টাৰ্মিনেটৰ ছিকুৱেঞ্চ হৈ থকা নাই সি এটা ৰেণ্ডম জেনেৰেল ছিকুৱেঞ্চ হৈছে যোনটোক কোড কৰি পেলাব এতিয়া গম পাইছানে যোনটোক এতিয়া RNA পলিমাৰেজে কোড কৰি পেলাব যাতে কি হ'ব পাৰে mRNA ফৰ্ম হ'ব পাৰে চ' সেই এটা প্ৰকাণ্ড দীঘল mRNA ডাল আল্টিমেটলি আমি গৈ থৈ পামগৈ নন ফাংচনেল তাকো খেলটো বুজি পালা বিকজ টাৰ্মিনেটৰটোক আমি ডিছৰাপ কৰি দিলোঁ নেক্সট চাবা লক এণ্ড কি মডেল অফ মেকানিজম অফ BT টক্সিন মই অলপ আগত কৈছিলোঁ এতিয়া এণ্টিজেন এণ্টিবডিৰ ফালৰ পৰা নহয় এতিয়া BT টক্সিনৰ ফালৰ পৰা লক এণ্ড কি মডেল দেখাব লাগে লক এণ্ড কি মডেল কেনেকুৱা টাইপত আহিব পাৰে দেখিছা তোমালোকে এতিয়া বুজি পাইছা আই হোপ ফাৰ্ষ্ট ইয়াৰত তোমালোকে পঢ়ি আহিছিলা মই এন্থ্ৰপলজিত ফাৰ্ষ্ট ইয়াৰ আহিছে বুলি কোৱা শুনিহে মই এইবোৰ কুৱেশ্যন দি দিছোঁ বিকজ লক এণ্ড কি মডেল ফাৰ্ষ্ট ইয়াৰত আছে কিন্তু গোটেইবোৰ কুৱেশ্যন আছে যোনবিলাক সুধিব পৰা সেইবোৰ ছেকেণ্ড ইয়াৰতে আছে চ' আহি যাব পাৰে একো ডাঙৰ কথা নহয় A pedigree shows it straight skipping generations affecting more males than females. Ulai gol. It or saboy nalage X-linked recessive. Hoina? Is it likely X-linked recessive or autosomal dominant? X-linked recessive map out cross to Probable hypothesis. Dunia ke X-linked recessive disease eta a colorly blind hog ba hemophilia hog da dekhai diba. Slash treatment plans in reducing BOD. What's happen active? Eto koi ba eto ekebe easy. Ako saba leg operon which in a laboratory experiment E. coli is grown in a medium containing both glucose and lactose. Which sugar will be metabolized first and why? Definitely kun first metabolize hobo glucose first metabolize hobo because glucose simple monosaccharide aramot respiratory pathway humai jabo paribo ako saba describe the state of leg operon when glucose is exhausted but lactose is present তেতিয়া কি হ'ব লেক অপাৰন সুইচ অন হৈ যাব লেক অপাৰন সুইচ অন হৈ যোৱাৰ লগে লগে কি হ'ব ইনডিউচাৰ লেক্টোজটো এটা ইনডিউচাৰ হিচাপে এক কৰিব আৰু সি কি কৰিব ৰিপ্ৰেছৰ প্ৰটিনৰ লগত বাইণ্ড হ'ব লেক্টোজে কাম কৰিব তোমাৰ ইনডিউচাৰ হিচাপে ইনডিউচাৰ মনত থাকিব নেক্সট হ'ব what would happen if I gene underwent a non-functional mutation আইজিন মানে ইনহিবিটৰ আইজিন যদিহে নন ফাংচনেল কি বুলি কয় মিউটেশ্যন হৈ যায় তেতিয়াহ'লে অপাৰনটো কনষ্টিটিউটিভ এক্সপ্ৰেশ্যন দিয়া ষ্টাৰ্ট কৰি দিব খেলটো বুজি পালানে মানে কি হ'ব ষ্ট্ৰাকচাৰেল যোনবিলাক জিন আছিলে সেইবিলাক কণ্টিনিউৱাছলি এক্সপ্ৰেছ হৈ থাকিব গম পাইছানে লেক্টোজ থাকক বা নাথাকক লেক্টোজ থাকিলেও এক্সপ্ৰেছ হৈ থাকিব লেক ZY লেক্টোজ নাথাকিলেও হৈ দিব কিয় বিকজ ইনহিবিটাৰ জিনটো নন ফাংচনেল মিউটেশ্যন হৈ গ'ল ফাংচন কৰিব নোৱাৰে মিউটেশ্যন হৈ নন ফাংচনেল হৈছে মুঠতে নেক্সট চাবা হাউ ডাজ এগ্ৰ'বেক্টেৰিয়াম টিউমিফিচিয়েঞ্চ এক্সেছ ডেলিভাৰী ভেহিকল ফৰ DSRNA আমি গম পাইছিলোঁ ইহঁতি কি কৰিব পাৰে টিউমাৰ কজিং হয় টিউমাৰ কজিং চেলছ ইহঁতি প্লাণ্টত টিউমাৰ কজ কৰে আৰু ইনফেক্ট কৰি এই হোষ্টৰ DNA ইহঁতক ইনকৰ্পৰেট কৰাই দিয়ে Next, about explain why silence is golden in the context of meloidygyne incognita infection in tobacco roots. Because yat ki hoise saba, yat meloidygyne incognita tumar dhuniyake junto ami change kori disilo double stranded RNA tak khai dile. Bolne ultimately সেই ডাবল ষ্ট্ৰেণ্ডেড RNA টো পোৱাৰ কাৰণেহে তাৰ RNA ইণ্টাৰফাৰেন্স ইনিচিয়েটেড হ'ল RNAi আৰু তাৰ কাৰণে কি হৈ গ'ল সেই RNAi ইণ্টাৰফাৰেন্স হোৱাৰ কাৰণে আল্টিমেটলি মেলোডিজিয়ান ইনকগনিশিয়া ডেথ হৈ গৈছিলে তাৰ জিন এক্সপ্ৰেছ হ'ব নোৱাৰিছিলে
ভাইটেল জিনবিলাক হয়নে সো সেই RNA সেইটো কাৰণে গোল্ডেন বুলি কয় বিকজ ই বেলেগ কাকো হাৰ্ম কৰা নাই অকল স্পেচিফিকেলি তাৰ টাৰ্গেটেড পেজটোক with a very specific RNA targeting technology. Next, about evolutionary biology, compare Darwin's theory of natural selection with Hugo de Vries' mutation theory, provide modern synthesis how variations are perceived today versus 19th century. এনেকুৱা টাইপৰ কুৱেশ্যন আহিলে যদিহে ভয় নোখোৱা তেতিয়াহ'লে কৰিব কিন্তু সহজেই পাৰিবা টাৰ্মকেইটা শুনিয়ে গম পালা আমি মিউটেশ্যন থিয়ৰী সল্টেশ্যনৰ কথা লিখিব লাগে নেচাৰেল সিলেকশ্যনৰ কথা লিখিব লাগে আৰু মডাৰ্ণ সিনথেটিক্স থিয়ৰী যোনটো ইমান টাইম আমি পঢ়ি আছোঁ যে লাইক সি কেনেকৈ ভেৰিয়েশ্যনক পাৰ্চিভ কৰিছিলে মানে এতিয়া আৰু 19th centuryত কেনেকৈ ভেৰিয়েশ্যনক পাৰ্চিভ কৰিছে এতিয়া আমি গম পাইছোঁ এলিলৰ ফ্ৰিকুৱেঞ্চি চেঞ্জ কৰাৰ কাৰণে হৈছে বুলি হয়নে সো সেই কথাটো লিখিব লাগে বায়'টেকনলজিৰ আকৌ এটা কুৱেশ্যন চাবা জেল ইলেক্ট্ৰফৰেচিছৰ ওপৰত গম পাইছা আমি গম পাওঁ এডাল লিনিয়াৰ আৰু এডাল যদিহে তোমাৰ সাৰ্কুলাৰ DNA হয় কোনডাল সহজে হেৰি হৈ যাব জেল ইলেক্ট্ৰফৰেচিছত এই লিনিয়াৰডাল ইজি এক্সপ্লেইন দ্য হৰম'নেল ইণ্টাৰপ্লে ডিউৰিং লুটিয়েল ফেজ ইয়াত তোমাৰ প্ৰজেষ্টেৰনৰ কথা মনত আছে প্ৰজেষ্টেৰনৰ কথা লিখিবা তোমালোকে জাইগতে কেনেকৈ কৰ্পাছ লুটিয়ামক ডিগ্ৰেডেশ্যন হোৱাৰ পৰা বচাই ৰাখিব পাৰে সেই প্ৰজেষ্টেৰনৰ কথাটো কৈয়ে তোমালোকে সেইখিনি এক্সপ্লেইন কৰিবলৈ ধুনীয়াকৈ গুচি আহিবা আৰু এইটা কৰ্পাছ লুটিয়ামক যে আকৌ তোমাৰ HCG মেইনটেইন কৰি ৰাখিছে সেই কথাটো ইয়াতে সোমাই দিবা এছাৰশ্যন ৰিজনিঙৰ তাৰ পৰা মই 10টা কুৱেশ্যন এড কৰি থৈ দিছোঁ এইকেইটা তোমালোকে এপাক কৰি চাব পাৰা মই তোমালোকক এতিয়া এইখিনি কৰাই নাথাকোঁ এইকেইটা ইজি হয় তোমালোকে নিজে চেষ্টা কৰি চাবা এইখিনি মই তোমালোকক গ্ৰুপত দি দিম এতিয়াই আৰু লগতে তোমালোকক যদিহে এক্সাম বুষ্টাৰ নোটছ লাগে এইবিলাক নোটছ মই আগতে দিয়া কুৱেশ্যন এনচাৰ মই প্ৰিপেয়াৰ কৰি এনচাৰটো দিয়ে থোৱা আছে বাৰু ইয়াত লাইক তোমাৰ এ মেন হুজ ফাদাৰ ৱাজ কালাৰ ব্লাইণ্ড মেৰিজ এ ৱমেন হু হেড এ কালাৰ ব্লাইণ্ড মাদাৰ এইটোতো কমন কুৱেশ্যন ন সদায় এইটো আহি থাকে গতিকে এইটো চাবও নালাগে আৰু কুৱেশ্যনখিনি চোৱা লগত 50% কৰা উলিয়াই থাকিবলৈ টাইম নাই নেক্সট চাবা এইবিলাক এতিয়া ৰিকম্বিনেণ্ট ফ্ৰিকুৱেঞ্চিৰ ওপৰত সুধিছে এইবোৰ কুৱেশ্যন তোমালোকে মানে কৰিব পৰা যদি হৈ যোৱা ভাল মানে গম পাইছা কেতিয়াবা যদি এইবিলাক কুৱেশ্যন সুধি দিয়ে তেতিয়া তোমালোকে কিন্তু ভয় খাই যাবা কিয় সুধিলে বুলি হয়নে বিটা কেৰটিন মই অলপ আগতে কৈ আহিছোঁ ৰাইট সো এইটো PDF মই দি দিম বাৰু এইটো চাই থোৱা এবাক তোমালোকে 1 মাৰ্কৰ কুৱেশ্যন এইখিনি ইম্পৰ্টেণ্ট 2 মাৰ্কৰ কুৱেশ্যন এইখিনি ইম্পৰ্টেণ্ট 3 মাৰ্কৰ এইখিনি ইম্পৰ্টেণ্ট খেলটো বুজি পাইছা সো এই কুৱেশ্যনবিলাক তোমালোকে কিন্তু চাব লাগিব এই হোৱাট ইজ চেৰিকালচাৰ দেখি নাহিব বুলি নাভাবিবা এইবোৰ সোধা কুৱেশ্যন সেইটো কাৰণে দিছোঁ হোৱাট ইজ মাল্টিভলটাইন আজিলৈকে সোধা নাই বুলিয়ে যে ভৱিষ্যতেও নুসুধিব তেনেকুৱা একো কথা নাই বাহক তিতা কালমেঘ এইবিলাকৰ বিষয়ে যে নুসুধিব কথা নাই সেইকেইটা কমন হয় তেনেকৈ মই তোমালোকৰ এই নিউক্লিঅ'চাইডৰ ডিফাৰেঞ্চ এটা মই ৰেডি কৰি দিছোঁ তোমালোকে লাষ্ট মোমেণ্টত চাব বিচাৰিলে এক্সন ইণ্ট্ৰনৰ ডিফাৰেঞ্চ দি দিছোঁ RNAৰ তোমাৰ ৰিপ্ৰেছৰ আৰু ইনডিউচাৰৰ মাজৰ ডিফাৰেঞ্চ দি থৈছোঁ যদি চাব বিচাৰা কিন্তু এতিয়া এইখিনি ইমান সাংঘাতিক হেৰি নহয় বাকীখিনি চাব পাৰিলে ভাল লেগ অপাৰ্ণৰ ওপৰত নোট দি থৈছোঁ ৰাইট পজিটিভ কণ্ট্ৰল নিগেটিভ কণ্ট্ৰলৰ ওপৰত নোট দি থৈছোঁ বায়'টেকনলজিৰ বায়'পাইৰেচি দেখিছাই DNA ফিংগাৰ প্ৰিণ্টিং দেখিছা হয়নে বায়'পেটেণ্ট দেখিছা এথিকেল ইছ্যুজৰ ওপৰত দেখিছা এইবিলাক নোটছ তোমালোকক মই অলৰেডি শ্বেয়াৰ কৰিছোঁ আজি এতিয়া আকৌ মই গ্ৰুপতো দি দিম তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা নেক্সট চাবা প্ৰটেক্টেড এৰিয়াখিনি প্ৰটেক্টেড এৰিয়াৰ বিষয়েও তোমালোকে যদি ইচ্ছা কৰা অকণমান চাই থ'ব পাৰা কেতিয়াবা আহি যায় কিন্তু যে ৱাইল্ড লাইফ চেংচুৰী পাৰ্টিকুলাৰ স্পেচিছৰ কাৰণে মষ্টলি হয় নেশ্যনেল পাৰ্ক এণ্টায়াৰ ইক'ছিষ্টেমটোৰ কাৰণে কিন্তু বায়'স্ফিয়াৰ ৰিজাৰ্ভত কিন্তু হিউমেনবিলাককো তোমাৰ ধৰে মানে মানুহকো ধৰে সো কোন কিমান বেছি ৰেগুলেটেড হয় সেইবোৰ জানিব লাগিব যেনে নেশ্যনেল পাৰ্ক হ'লে বহুত হাইলি ৰেগুলেটেড হ'ব বাকীকেইটা অলপ কম ইয়াততো বহুতখিনি পাৰ্মিটেড আছে ইয়াত আকৌ বাফাৰ জোনৰ বাহিৰতহে পাৰ্মিটেড আছে ভিতৰত নাই সাইজ চাবা আকৌ স্মল টু মডাৰেট ভেৰি লাইট সো আল্টিমেটলি আমি ডিফাৰেঞ্চ এটা পাইছোঁ হয়নে সো চাবা ইয়াত তোমালোকে আমাৰ অসমৰ ক'ত কোনখন কিমান কি আছে সেইটো তোমালোকৰ পৰীক্ষাত সোধে সো ইম্পচিবল নহয় আহি যোৱা তোমালোকে লিখিবা কিন্তু তেনেকৈ তোমালোকক কুৱেশ্যন মই দিছিলোঁ ডিফাইন ফাৰ্মেণ্টেশ্যন এণ্ড ডেছক্ৰাইব ব্ৰিফলি হাউ এলকহল ইজ প্ৰডিউচ ইন দিছ প্ৰচেছ তোমাৰ এইটো ফাৰ্মেণ্টেশ্যনৰ বিষয়ে ইমানকৈ লিখিব পাৰা বায়'গেছ প্ৰডাকশ্যনৰ ওপৰত এনেকৈ দিছিলোঁ হাইড্ৰলাইচিছ এচিডোজেনেচিছ আৰু এচিটোজেনেচিছ লাষ্টত মিথানোজেনেচিছ লিখি দিলে তোমালোকৰ অলমষ্ট কাম শেষ এই পিকচাৰটো যদি ড্ৰ কৰি থৈ আহা ফুল মাৰ্কছ পালা
তেনেকৈ তোমালোকৰ ডেছক্ৰাইব দ্য ৰোল অফ চিম্বাইটিং নাইট্ৰজেন ফিক্সিং বেক্টেৰিয়া ইন ইম্প্ৰুভমেণ্ট অফ চইল ফাৰ্টাইলিটি ইয়াত তোমালোকে লিখিব পাৰা এইকেইটাৰ কথা চইল এনৰিচমেণ্ট হোষ্ট বেক্টেৰিয়া এক্সচেঞ্জ নাইট্ৰজেন ফিক্সেশ্যন নডিউল ফৰ্মেশ্যন ৰাইজোবিয়ামৰ কথা পঢ়ি চাই মাহজাতীয় শস্যৰ হয়নে নেক্সট আবা জাষ্টিফাইজ দ্য ষ্টেটমেণ্ট অন্তজেনি ৰিপিটছ ফাইলজেনি এইটো বহুতে মোক দিবলৈ কৈ আছিলে কাৰণে মই বনাই দি দিছোঁ এইটো তোমালোকৰ হেৰিত আছে এইখিনি কুৱেশ্যন এই গোটেইখিনি কুৱেশ্যন মানে তোমালোকৰ কুৱেশ্যন বেংকৰ হয় কুৱেশ্যন বেংকৰ যোনবোৰ কুৱেশ্যন তোমালোকে টান পাই নোৱাৰো বুলি কৈছা মই সেইখিনি এখন এইটো পিডিএফত ভৰাই থৈছোঁ নেক্সট আবা আৰ্কিঅপটেৰিক্স ইজ দ্য কানেক্টিং লিংক বিটুইন ৰেপটাইল এণ্ড বাৰ্ডছ জাষ্টিফাই কৰিবলৈ দিছে তুমি সেই জাষ্টিফাই ইয়াত কৰি দিলেই হ'ল যে বিকজ ফসিলাইজড অৰ্গেনিজম পজেছ এ ইউনিক কম্বিনেশ্যন অফ কেৰেক্টাৰিষ্টিক ফ্ৰম বোথ গ্ৰুপছ মেকিং ইট ক্লাছিক এক্সাম্পল অফ ট্ৰানজিশ্যনেল ফসিল খেলটো বুজি পাইছা ট্ৰানজিশ্যনেল ফসিল চ' এই ৰেপটেলিয়ান ফিচাৰকেইটা এইকেইটা দিলে এইকেইটা বাৰ্ড ফিচাৰকেইটা হয়নে চ' তাৰপৰা তুমি লাষ্টত ক'লা যে বাই পজেছিং দিছ ইউনিক ব্লেণ্ড অফ both reptile and avian traits, Archaeopteryx is considered as amuk. Next চাবা significance of geological timetable হয়নে এইটো ইম্পৰ্টেণ্ট কিন্তু টাইম স্কেল জিটিএছ বুলিও কয় সেইটো তোমালোকৰ আহিব পাৰে কিহৰ ওপৰত বেছ কৰি বনাইছিলে নৰ্থ আমেৰিকান ৰক্স মনত ৰাখিবা সেই চিম্পল লাইনটো কেতিয়াবা 1 মাৰ্কছৰ কাৰণে সুধিবও পাৰে কজেছ অফ স্পেচিয়েশ্যন একৰ্ডিং টু হিউগো ডি ভ্ৰিজ যোনে চল্টেশ্যনৰ কথা কৈছিলে মিউটেশ্যন থিয়ৰীৰ কথা কৈছিলে হয়নে চ' সেই চাৰিটা কজো কেতিয়াবা আহিব পাৰে তেনেকৈ হিউমেন ইভলিউশ্যনৰ কথা অষ্ট্ৰেলোপেথিকাছ হোমো হেবিলিছ হোমো ইৰেক্টাছ কোনে কি কৰিব পাৰিছিলে ফাৰ্ষ্ট যেনে ফাৰ্ষ্ট আফ্ৰিকাৰ আউটলৈ যোৱাটো হোমো ইৰেক্টাছ হয়নে তেনেকৈ চিম্পল হেণ্ডি টুল ইউজ কৰিবলৈ শিকা হোমো হেবিলিছ হয়নে চ' সেই কথাবিলাক তোমালোকে মনত ৰাখিব পাৰিলে কিন্তু ভাল চ' এডাপ্টিভ ৰেডিয়েশ্যন তেনেকৈ তোমালোকৰ কাৰণে ইম্পৰ্টেণ্ট এডাপ্টিভ ৰেডিয়েশ্যন বুলি ক'লে ডাৰউইনৰ ফিন্সটোৱে মষ্টলি ডিছকাছ কৰিবলৈ ট্ৰাই কৰিবা আদাৰৱাইজ তোমালোকে অষ্ট্ৰেলিয়ান মাৰ্চুপিয়েলছো ডিছকাছ কৰিব পাৰা চ' দিছ ইজ all about HSCC 2026 প্ৰিপেৰেশ্যন আমাৰ ফালৰ পৰা মই তোমাক ইমানখিনি বস্তু দিছোঁ তোমালোকে এই বস্তুক এই 4খন পেপাৰ মই ডিছকাছ কৰিলোঁ লগতে ইমানখিনি নোটছো তোমালোকক মই ওপৰে দেখুৱাইছোঁ এই নোটছখিনি গোটেইখিনি মই তোমালোকক টেলিগ্ৰামত দি দিম তোমালোকে আজিৰ ভিতৰত পৰা যেতিয়াই চোৱা এইটো ডাউনলোড কৰি এইখিনি যদি 2-3 ঘণ্টাৰ ভিতৰত চাই ল'ব পাৰা তোমালোকৰটো পঢ়ি হৈছে অলমষ্ট পটককৈ মনতো ৰ'ব লগত তোমালোকে তেতিয়া এটা কি হ'ব এটা কনফিডেন্স এটা ডেভেলপ হ'ব যে আমি হাৰ্ড কুৱেশ্যনো চাইছোঁ ইজি কুৱেশ্যনো চাইছোঁ এতিয়া যদি অকণমান ছাৰপ্ৰাইজ আমাক এক্সামিনাৰে কৰিব বিচাৰো আমাৰ বৰ বিশেষ চিন্তা নাই why because we have seen these questions already right so thank you everyone তোমালোকক মই ইমানে কম all the very best for your upcoming examination biology তোমালোকে খুব সুন্দৰ কৰিব লাগিব গোটেইখিনি তোমালোকৰ কমন পৰিব চিন্তা কৰিবলগীয়া একো নাই অকণমান আচৰিত কুৱেশ্যন যদি পোৱাও নিশ্চিন্ত মনে ক্লাছ এক্সপ্লেনেশ্যনবোৰলৈ মনত পেলাবা ডেফিনেটলি ক্লাছ এক্সপ্লেনেশ্যনত আমি যোনবোৰ কথা পাতি থাকোঁ সেইবোৰ কথা তুমি ইউজ কৰি লিখিলেও ধুনীয়াকৈ নোটছটো বনাই লিখি থৈ আহিব পাৰিবা গম পাইছা চ' নাজানো বুলি নাভাবিবা বা বহুত হাৰ্ড টাৰ্ম এটা আহি গ'লেও তোমালোকে এতিয়া ইয়াত স্নিপটো দেখিয়ে বহুতে কনফিউজ হৈ গৈছিলে স্নিপ স্পেচিফিক পেলিণ্ড্ৰম কি হ'ব পাৰে আৰু কোনেনো সুধিছে তুমি এইটোৱে কৈছে যে পেলিণ্ড্ৰম ছিকুৱেঞ্চ এটাত কাটি দিলে সেইটো কোনটো এনজাইমে কাটিব পাৰে এণ্ডোনিউক্লিয়াছে পাৰে বুজি পালা চ' সেই কথাটো তোমালোকে তেনেকৈ উলিয়াব লাগিব চ' থেংক ইউ এণ্ড অল দ্য বেষ্ট টু এভৰি ওৱান এগেইন ভালকৈ তোমালোকে প্ৰিপেয়াৰ কৰা আৰু আফটাৰ এক্সাম তোমালোকে যিসকলে নীটৰ কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰিম বুলি ভাবিছা নীটৰ কাৰণে লাষ্ট বাকী থকা সময়খিনি তেতিয়াহ'লে তোমালোকে মোক পাৰ্চনেলি মোৰ এই কণ্টেক্ট নাম্বাৰটোত কণ্টেক্ট কৰিলেই হৈ গ'ল লগত আমি আফটাৰ March 15 আমি লগত আকৌ ৰিভিজন ছেশ্যন ষ্টাৰ্ট দি দিম আমি মক কৰিম এণ্ড MCQহে প্ৰেক্টিছ কৰিম অকল হ'ল MCQ মক কৰিম মোৰ লাষ্ট ভিডিঅ'টো তোমালোকে চাই ল'বা মই গোটেই এটা প্ৰপাৰ এনালাইচিছ এটা দি থৈছোঁ কিমান মাৰ্কছৰ কোনটো চেপ্টাৰৰ পৰা কেইটা কুৱেশ্যন আহিছিলে বা কি টপিকছ ইম্পৰ্টেণ্ট চ' তোমালোকে এতিয়া কি কৰা ভালকৈ 100% এনাৰ্জি ইউজ কৰি তোমালোকৰ বেষ্ট দি কাৰেণ্ট বৰ্ডৰ এক্সামটো ভাল কৰি লোৱা তাৰপিছত তোমালোকৰ অসুবিধা হ'লে মই ছল্ভ কৰিবলৈ আছোঁৱেই নীটৰ কাৰণে হেল্প কৰিমেই চ' ইউ ডোণ্ট হেভ টু ৱৰি এবাউট ডেট চ' থেংক ইউ গাইজ থেংকছ এ লট টু অল অফ ইউ প্ৰপাৰলি তোমালোকে ভালকৈ এক্সামটো দি আহা